সকলে নমস্কার আর সুপ্রভাত। প্রথম কথা, মই আপনার বিশ্ববিদ্যালয়ের লগত এদিন একটা প্রোগ্রাম করেছিল আর আমি একলগে গুহাটির বাইরে গিয়ে বকুত যাবলগা হয়েছে। আর তারপরপা দেখুন একবার আপনার বিশ্ববিদ্যালয় পরিয়ালের নিচিনা হয়ে পড়ল। অন্তত মই নাহিলেও মই সেইদিনাখন সংগ্রহ করা যেখানি টেলিফোন নাম্বার, তারপর তখনের এখেসকলের কথা পাতি একটা বহুদিনিয়া চিনাকি যেন এটলিস্ট মূর হয়েছে, তোমালোকের হয়েছে হল। অবশ্যই আপনাদের উপাচার্যের মো পুরনি চিনাকি আছে, তখন কমার্স কলেজত থাকতে মোক দুই তিনবার মাতি নিছিল। এনেকে মই শিক্ষা অনুষ্ঠানবিল গৈ পেলে ব্যক্তিগতভাবে বড় ভাল পাও আর মই এটা প্রয়োজন বলেও ভাবো। সো সেই হিসাবে মই খুব আনফেমিলিয়ার লগা নাই আপনাদের, যদিও বহুতর চিনাকি মুখ অচিনাকি মুখ আছে। সো ফর্মেলি এনেকে আপনার মোর মত বিনিময় করবলে দিয়ার সুযোগ দিয়ার কারণে মানে সকলে মোট ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করল। মই এজন মানসিক রোগের চিকিৎসক, তাৎক্ষণিকভাবে মানসিক রোগ শব্দ অহার আমার বড় মন চনবিল কোচ খাই যায়, নানা ধরনের প্রশ্নবোধক আমার কপালত আহে মানসিক রোগ বুলিলে, নানা ধরনের প্রতিবন্ধকতা, স্টিগমা, একটা কলঙ্কিত মনোভাব, এই গোটেই কথাটাই আমার মানসিক স্বাস্থ্য আর মানসিক রোগের ক্ষেত্রে একটা ডর অন্তরায় হিসাবে ইয়ার প্রগতির ক্ষেত্রে দেখা দিয়েছে। এটা মানে কথা আছে, 1897 সনলকে মই অকমান মূল টপিকর অকমান আঁতরি পেলায় কথা পাতিছো, তেতিয়াহে হয়তো আপনাদের মূল টপিকটো 1897 সনলকে যখন চিকিৎসকে মানসিক রোগীক চিকিৎসা করে আসলে এলিয়েনিজ বলে কৈছিল, অর্থাৎ এলিয়েন অন্য গ্রহরপর অহা বিজতরিয়া ব্যক্তি, চিকিৎসক বলে প্রাধান্য স্বীকৃতি দিয়াই নাছিল। যদিও সাইকিয়াট্রিস্ট কনসিডার্ড এজ দ্য ওল্ডেস্ট আর্ট অফ মেডিসিন, পৃথিবীর প্রথম চিকিৎসা ব্যবস্থা পত্র আজি 5000 বছর আগতে এজন সাইকিয়াট্রিক পেশেন্ট মানসিক রোগীক দিয়া গৈছিল ইজিপশিয়ান মেডিসিন, এন্ড দ্যাট ইজ ওয়াই ইট ইজ কনসিডার্ড এজ ওল্ডেস্ট আর্ট অফ মেডিসিন, বাট দিস ইজ দ্য লাস্ট স্পেশালিটি টু বি ইনকর্পোরেটেড ইন টু দ্য ওভারঅল ফিল্ড অফ মেডিসিন। মেডিসিনের আওতাত অহা, চিকিৎসা শাস্ত্রের আওতালে অহা ই এটা শেহতীয়া বিষয়হে। তো সেই হিসাবে আমি মানসিক রোগের চিকিৎসক আর মানসিক রোগ বছর বছর ধরে অতীতের বিভিন্ন কারণত এই অন্ধকার কোঠালিতে প্রবেশ করে আসিল। আজি মাত্র খুব যদি আমি আরো হে কো, আজি মাত্র 100 বছর হয়েছে ধর মানসিক রোগক, মানসিক রোগীক আমি সমাজের মাজলে আনবলে চেষ্টা করে বিভিন্ন মনীষীসকলে করে আছে। আর 1954 সনেরপর মানসিক রোগের ক্ষেত্রে প্রথমটো ঔষধ আরম্ভ হওয়ার পিছন মানসিক রোগের গোটে চিকিৎসা পদ্ধতি আর গোটে সিনারিয়াটা বেলেগ হবলে ধরে। আর বিশেষকে যা 15টা বছরের ভিতর, স্পেশালি লাস্ট 15 ইয়ার্স অর সো, টু ডিকেডস, মানসিক স্বাস্থ্য, মানসিক রোগ, মানুষের মন মগজু আচরণ, এই সম্বন্ধে আমার হাতত এতিয়া এনেকুৱা ধরনের তথ্য আহি পড়িছে যে এতিয়া মানসিক স্বাস্থ্য আর সেই অন্ধকার কথালিত বা কার্পেটর তলত লুকাই থাকা বিষয় হয়ে পড়া নাই, থাকা নাই, কিন্তু তৎসত্ত্বেও আছে। নানা কারণত এতিয়াও মানসিক রোগ আর মানসিক রোগের প্রতি আর রোগীর প্রতি আমার সমাজত একটা নেতিবাচক ধ্যান ধারণা, একটা অন্ধবিশ্বাস, একটা ভুল বিশ্বাস, একটা অবৈজ্ঞানিক মনোভাব এতিয়াও আছে। মই এই সাবজেক্টর জড়িত রাফলি এজ এ প্র্যাকটিশনার, তার আগতে পড়িছো আজি 34 বছর 35 বছর হল। কোৱা যায় যে মানে এটা মানে রবিন কুক নামৰ এজন রাইটার আছে, আপনাদের পড়িছে নাই জানো, তেওঁলোকে ফিকশন, মেডিকেল ফিকশন লিখে, তেখেতৰ ফার্স্ট কিতাপখনৰ নাম আছিল কমা, এখন খুব খুব সুন্দর সিনেমাও হয়েছিল এখন হলিউডে। তেখেতৰ এখন কিতাব আছে ব্রেইন বলে, তাত একটা কনভার্সেশন আছে বিটুইন এ সার্জন, সার্জন এন্ড এ সাইকিয়াট্রিস্ট, যেটা সার্জনজনে সাইকিয়াট্রিস্টজনক কৈছে দ্য সাইকিয়াট্রিস্ট নো নাথিং এন্ড দে ডু নাথিং, মানে সাইকিয়াট্রিস্টবিলাকৰ অবস্থা সেইটো আছিল তেতিয়াও এতিয়াও। ইনসিডেন্টলি সেই স্টেটমেন্ট আকৌ মোৰ পৰিবাৰে মোক দেখুৱাই দিছিল মোৰ বিয়াৰ পিছতে, দ্যাট ওয়াজ 34-35 ইয়ার্স, কিন্তু মোৰ ওয়াইফক এইটো সকিয়াই দিছিল এজন ব্যক্তি, এজন নাম থকা ব্যক্তিয়ে, চাবা দেই সাবধান, তুমি কিন্তু সাইকিয়াট্রিস্ট এজনক বিয়া করাইছা, মিছা কথা কব নোৱাৰিবা।
সেইখিনি ঘটনা আজি 35 বছৰ, এই 35 বছৰ কিবা সলনি হ'লনে? মই 35 বছৰ চিকিৎসা প্ৰেক্টিচনাৰ হিচাপে কাম কৰি আছোঁ, বিভিন্ন ধৰণৰ অনুষ্ঠানত বিভিন্ন ধৰণৰ পদ্ধতিৰে মানুহৰ মাজলৈ যাবলৈ চেষ্টা কৰিছোঁ, কিন্তু আজি যদি মই ভাবোঁ যে এই 35 বছৰ বিশেষ কি সলনি হ'ল, মই কিন্তু আই ফিল ভেৰি ছেড, বিশেষ এতিয়াও সলনি হোৱা নাই। সলনি হ'লে বহুত বাকী, যদিও প্ৰচাৰ মাধ্যমে কাগজে পত্ৰই মেগাজিনত আমি মানসিক স্বাস্থ্যৰ মহতে আদি নানা ধৰণৰ পঢ়িবলৈ পাওঁ, টিভিত ডিছকাশ্যন হয়, তথাপিও মানুহৰ মাজত সোমাই মানুহৰ পৰিৱৰ্তন আনিবলৈ এতিয়াও বহুত বাকী। এটা কথা আছে হেনো, মই হেনো বুলি ক'বলৈ মই শুনিছোঁহে, যে এখন সমাজত এটা আইডিয়া, এটা কনচেপ্ট বা এটা এটা ৰিভলিউশ্যনৰ যদি বীজ অংকুৰিত কৰিব লগা হয়, তাৰ স্ফুলিংগ এটা তৈয়াৰ কৰিব লগা হয়, এতিয়া সেই ৰিভলিউশ্যনটো গৈ 3টা জেনেৰেশ্যনৰ পিছতহে হ'বগৈ। সেই হিচাপে 180 বছৰ, ৰাফলি যদি 60 বছৰীয়া এটা প্ৰজন্ম বুলি ধৰোঁ, গতিকে মই খুব আশাবাদী, আজি নহ'লেও আজিৰ পৰা হয়তো আৰু 30 বছৰ পিছত আমাৰ মানসিক স্বাস্থ্য সম্বন্ধে, মানসিক ৰোগীৰ প্ৰতি আমাৰ মনোভাৱ ছ'চাইটিৰ সলনি হ'ব, আৰু সলনি হ'ব লাগিব। তাৰ কাৰণটো মই অলপ আগতে কথা পাতি আহিছোঁ, আই উইল টেল এবাউট দেট, যে কিয় মই কৈছোঁ সলনি হোৱা নাই বুলি, কিয় আমি মানসিক স্বাস্থ্য সম্বন্ধে সঘনাই কথা পাতিব লাগে, মুকলিকৈ কথা পাতিব লাগে, আমি ড্ৰয়িং ৰুমত কথা পাতিব লাগে, ডাইনিং টেবুলত কথা পাতিব লাগে, আমি ক্লাবত, আমি চাহৰ আড্ডাত, আমি চহৰৰ চুকে কোণে, স্কুলত, সকলোতে মানসিক স্বাস্থ্য আৰু মেণ্টেল হেল্থৰ বিষয়ে কথা পাতিব লাগে। তাৰ কাৰণ বহুতো, এটা উদাহৰণ দিওঁ, 2005 চনত এটা ষ্টেটিষ্টিক, ভাৰতবৰ্ষত কিমান মানসিক ৰোগৰ সংখ্যা, ৰোগীৰ সংখ্যা কিমান আছে, কিমান তেতিয়া দেখা গৈছিল, এট দেট পইণ্ট অফ টাইম 60 মিলিয়ন পিপল ইন ইণ্ডিয়া ৱেৰ চাফৰিং ফ্ৰম ডিফাৰেণ্ট কাইণ্ড অফ চাইকিয়াট্ৰিক ডিজিজেছ। মই চাব ডিভিজনলৈ নাযাওঁ, 60 মিলিয়ন পিপল, এট দেট পইণ্ট অফ টাইম দেয়াৰ ৱেৰ 3 চাইকিয়াট্ৰিষ্ট পাৰ মিলিয়ন পপুলেশ্যন, মাত্ৰ 3জন। এটা চাইকিয়াট্ৰিক টীমত সাধাৰণতে 3জন ব্যক্তি থাকে, চাইকিয়াট্ৰিষ্ট, ক্লিনিকেল চাইক'লজিষ্ট, যিটো অসমীয়া চিকিৎসা মনোবিজ্ঞানী বুলি তৰ্জমা কৰা গৈছে, আৰু চাইকিয়াট্ৰিক ছ'চিয়েল ৱৰ্কাৰ। ক্লিনিকেল চাইক'লজিষ্ট আৰু চাইকিয়াট্ৰিক ছ'চিয়েল ৱৰ্কাৰৰ কথা নকওঁৱেই, অনলি চাইকিয়াট্ৰিষ্ট, যদি তেওঁ কয় দেৰ ৱেৰ 3 চাইকিয়াট্ৰিষ্ট পাৰ মিলিয়ন পপুলেশ্যন, আৰু তাতোতকৈও ডাঙৰ কথা, অনলি 10% অফ পপুলেশ্যন এট দেট পইণ্ট অফ টাইম কুড গেট এক্সেছ টু দ্য বেচিক প্ৰাইমেৰী মেণ্টেল হেয়াৰ কেয়াৰ চাৰ্ভিচেছ। 90% অফ পপুলেশ্যন হু ৱেৰ চাফৰিং ফ্ৰম ডিফাৰেণ্ট কাইণ্ড অফ চাইকিয়াট্ৰিক ডিজৰ্ডাৰ ৱেৰ ডিপ্ৰাইভ অফ প্ৰপাৰ চাইণ্টিফিক ট্ৰিটমেণ্ট এণ্ড মেনেজমেণ্ট। গতিকে পিছৰ ফাললৈ চৰকাৰে আৰু এটা ব্যৱস্থা ল'লে, আৰু এটা ছাৰ্ভে কৰিবলৈ আৰম্ভ কৰিলে, ডেট ছাৰ্ভে ৱাজ লিডাৰশ্বিপ ৱাজ টেকিন বাই নিমহান্স, আপোনালোকে নিমহান্সৰ নাম শুনিছে নাই, ইটছ এ নেশ্যনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ এণ্ড ছ'চিয়েল চায়েন্স, ইজ এ ভেৰি প্ৰিমিয়াৰ ইনষ্টিটিউট অফ ইণ্ডিয়া। তেওঁলোকে সেই তথ্য 2016 চনত প্ৰকাশ কৰিলে, দেখা গ'ল 11 বছৰৰ ভিতৰত যি সংখ্যা, দে ৱেৰ 60 মিলিয়ন পিপল suffering from different kind of a psychiatric disorder, that jumped into the 150 million. 90 million people within a span of one decade increase in terms of suffering. Hei tulonat psychiatrist aro baki bilakor sankhya tottho ki hol, even today we have only 3 psychiatrists per million population, and even today aji dinoto only 10% of population they can get access to the proper scientific treatment of psychiatry. 90% population are still deprived. In 90% population, there are other reasons: distance, availability of psychiatrists in the districts, financial constraint. Then on top of that, the concept regarding psychiatry, psychiatric problem, mental health, etc. ekane beshi bhage ki kore tabiz, tantra mantra, bes bezali, akuri chikitsa, grahan nakshatra, আঙঠি চাঙঠি ইত্যাদি, এনেকুৱা ধৰণৰ হেৰিতে চিকিৎসা পদ্ধতি চলি থাকে। আৰু খুব ৱৰ্ষ কেছত যদি এটা সময়ত ভাবেও যে চাইকিয়াট্ৰিষ্টৰ ওচৰলৈ যাব লাগে, দেৰ আৰ লট অফ হেজিটেশ্যন, লট অফ সংকোচ, শংকা। এটা উদাহৰণ দি মই মূল কথালৈ আহিবলৈ চেষ্টা কৰিম। আজিৰ পৰা যোৱা ছমাহৰ ভিতৰত মোৰ ওচৰলৈ এগৰাকী ছাত্ৰী, যি বিদেশত পঢ়ি আছে, ইঞ্জিনিয়াৰিঙৰ স্নাতক ডিগ্ৰীত বিদেশত পঢ়ি আছে, এগৰাকী ছাত্ৰীক মাকে মোৰ ওচৰলৈ লৈ আনিলে, দেউতাক অহা নাছিলে। Parents were from a very high social strata. Father is a high government official of Assam, ekjon Assam sarkar uchcha padastha bikhaya. Mother belongs to an educational institute. Mon nokon ki ko hai.
তেওঁকে লৈ আনিলে, ছোৱালীজনী মোটালে আনিলে। ছোৱালীজনী আজি মোটালে আনিছে, পৰহিলে তাই ঘূৰি যাব য'ত পঢ়ি আছে বিদেশত। আহিলে মই সুধিলোঁ, মই এজ ইউজুৱেলি আচ্ছা কোৱাচোন চিনাকি হ'ল যে তোমাক কেনেধৰণে হাও কেনে হেল্প ইউ, তেনেকুৱা ধৰণে এপ্ৰ'চ কৰা যায়। মই প্ৰশ্নটো সোধাৰ লগে লগে ছোৱালীজনীয়ে কান্দিবলৈ আৰম্ভ কৰিলে, আৰু ইমান কান্দিবলৈ আৰম্ভ কৰিলে, ইনচিষ্টেণ্ট ক্ৰাইং ক্ৰাইং ক্ৰাইং, আই ৱাজ আনএবল টু কনচ'ল হাৰ। মই তাৰ ওচৰত উঠি গ'লোঁ, তাইৰ কান্ধত হাত থলোঁ, মূৰত হাত থলোঁ, আই অফাৰ্ড এ গ্লাছ অফ ৱাটাৰ, শ্বি ৱন্ট ষ্টপ ক্ৰাইং। এটা সময়ত কানুন বন্ধ হ'ল, মাক বহি আছিলে। ছোৱালীজনীয়ে মোক এটা কথা ক'লে যে ছাৰ, মই মা আৰু দেউতাক, মই যেতিয়া ক্লাছ এইটত আছিলোঁ, মই তেতিয়াৰ পৰা কৈ আছোঁ, আই ৱান্ট টু টক টু এ চাইকিয়াট্ৰিষ্ট, প্লিজ টেক মি টু এ চাইকিয়াট্ৰিষ্ট, বাট আই ৱাজ আনএবল টু কনভিন্স দেম। মোৰ মা আৰু দেউতাই কোনো পধ্যেই মোক চাইকিয়াট্ৰিষ্টৰ ওচৰলৈ নানে আৰু কয় যে তোৰ এনেই ভাল হ'ব, তোৰ এইবিলাক বাহানা, তোৰ এইবিলাক অমুক তমুক ইত্যাদি। আজিও চক, মাই দেউতা ডিড নট একম্পেনি মি টু ইয়ৰ ক্লিনিক বিকজ হি ডাজন্ট ৱান্ট টু কাম টু ইয়াৰ ফেচ এ চাইকিয়াট্ৰিষ্ট। তেওঁ এতিয়াও ভাবে যে মোৰ একো প্ৰব্লেম নাই। এতিয়া মাকৰ কথা হ'লে, মাকে ক'লে হয় কথাষাৰ, আমি কথাষাৰ ইগনোৰ কৰিছিলোঁ, আমাৰ অলপ ক'লে গোটেইখিনি হ'লে যিখিনি চলছিলে। আৰু সেই ছোৱালীজনী এট দেট পইণ্ট অফ টাইম, সেইদিনাখন চি ৱাজ suffering from severe depression with a strong suicidal thoughts, and I could not help her because borohile jaboge bidekhi eta moi ta ekon prescription diu ta help korbo nuaro karon moi ta follow up koribo lebo, there are a lot of other implications, I cannot give her medicine, she'll be staying alone in a hostel outside, so there are so many things, and then moi mako kolo যে আই এম গিভিং ইউ চাৰ্টেন এড্ৰেছেছ, আপুনি আহক, মই দিম, আপুনি যিখন কাণ্ট্ৰিত আছে সেই কাণ্ট্ৰিত মোৰ কণ্টেক্টছ আছে, মাদাৰ দিম তাৰ নাম। চ' দিছ ইজ দ্য প্লাইট অফ চিটুৱেশ্যন ইন আৱাৰ কাণ্ট্ৰি, ইন আৱাৰ ষ্টেট টুডে, ইন স্পাইট অফ দ্য ফেক্ট দেট হাইলি এডুকেটেড পিপল এতিয়াও চাইকিয়াট্ৰিষ্ট আৰু চাইকিয়াট্ৰিৰ পৰা আঁতৰি থাকিব বিচাৰিছে। হেভিং ছেইড দেট, মই মোক হেৰি ক'লে যে অলপ ষ্ট্ৰেছৰ ওপৰত আমি কথা পাতোঁ আজি, কিন্তু মই কথা দিছোঁ ভৱিষ্যতে যদি আৰু আহিব লাগে মই আহিম, কাৰণ আমি হয়তো এঘণ্টাৰ ভিতৰত বা আৰু গোটেইখিনি সামৰি ল'ব নোৱাৰিম। ষ্ট্ৰেছৰ কথা কোৱাৰ আগতে আমি হেলথৰ বিষয়ে যিটো আমাৰ কনচেপ্ট, আমাৰ হেলথ কনচেপ্টটো আমাৰ খুব মানে নেৰ, ভুল। আমি যেতিয়া হেলথৰ কথা ভাবোঁ, আপোনাৰ মনত এতিয়া হেলথ, মই হেলদি নে? মই হেলদি নে? মই পাছপোৰ্ট চাইজত হেল্ডি, এইখিনিলৈকে দেখিলে হেল্ডি, অকণমান তললৈ আহিলে নট হেল্ডি। কি মনলৈ আহে আপুনি হেল্থ বুলিলে, কি মনলৈ আহে? অঁ, দেটছ ভেৰি গুড। আৰু আৰু এটা শব্দ লগাব লাগিব নেকি, লগাব পাৰিব নেকি? ওৱান ওৱান ৱৰ্ড, মেণ্টেল এণ্ড ফিজিকেল ৱেলবিং, মেণ্টেলটো তাত আহি গৈছে। Yes, health is a total physical, mental and social well-being and not merely an absence of a disease. Bemar nathokatu ei swasthyor prokrito mapkathi noy, it's not a, it's a totality. Ami physical, mental and social aspect o sabo lagibo. Logote aro eta kotha adikali ahi porise je total physical, mental, social and spiritual well-being also. Ei bila kotha e karone aise je gutei kini kotha adikali lifestyle or logot ahi porise. Okay. আৰু লাইফষ্টাইলৰ সলনিৰ কথা যেতিয়া আমি আহি পৰিলে, আমি অলপমান হিউমেন চিভিলাইজেশ্যনৰ এটা শব্দ ক'ব লাগিব, চেঞ্জ, যিকোনো চেঞ্জে আমাৰ লাইফত যেতিয়া আহে, ইট ক্ৰিয়েটছ এন ষ্ট্ৰেছ। আমি যিটো ষ্ট্ৰেছৰ কথা পাতিবলৈ হৈছে, এইটো এটা এক্সটাৰ্নেল, যিকোনো থ্ৰেট, এক্সটাৰ্নেল যিখিনি কথা, এইখিনি কথা আমাৰ বডি আৰু মনৰ ওপৰত এটা প্ৰভাৱ পেলায়। আমি কিছু বছৰৰ আগলৈকে ভাবি আছিলোঁ বা বুজি আহিছিলোঁ যে মানুহৰ মন এণ্ড টং, বডি এণ্ড মাইণ্ড ইজ এ টু ডিফাৰেণ্ট কম্পনেণ্ট, দুটা বেলেগ বস্তু, আমি দুইটাকে বিচ্ছিন্ন কৰি চাব লাগে। বাট টুডে ইট ইজ নট, টুডে দেৰ ইজ ন' ডাইকটমি বিটুইন বডি এণ্ড মাইণ্ড, আই এক্সিষ্ট টোটেলি এজ এ বডি এণ্ড মাইণ্ড এণ্ড ইন দ্য বেকগ্ৰাউণ্ড অফ মাই ছ'চাইটি, মই ছ'চিয়েল মিলিও, মই যিটো ছ'চাইটি, যিটো পৰিৱেশত ডাঙৰ হৈ আহিছোঁ, সেইটোত মোৰ বডি এণ্ড মাইণ্ড দুয়োটাই ডাঙৰ হৈ আহিছে। চ' ইট ইজ দ্য নো ছ'চিয়েল মিলিও এণ্ড বডি এণ্ড মাইণ্ড টুগেডাৰ, মাইণ্ড ইনফ্লুয়েঞ্চেছ দ্য বডি এণ্ড বডি ইনফ্লুয়েঞ্চেছ দ্য মাইণ্ড, ইটছ এ ইণ্টিগ্ৰেটেড থিং। আৰু আমি যেতিয়া মাইণ্ডৰ কথা কওঁ, ৱেৰ ইজ মাইণ্ড, সেইটোৰো এটা কল্পনাৰ বস্তু আছে। মাইণ্ডটো ক'ত আছে বাৰু? তেখেতে মাইণ্ডটো ক'ত আছে বুজাই আছে, ক'ত আছে মনটো, ক'ত আছে কওকচোন, মনটো ক'ত আছে?
কপালত ভাগ্যখনৰ ছবিহে কয় এক্সেক্টলি মন আজিকালি কল্পনাৰ বস্তু নহয় আজি কিছু দশক আগলৈকে মন আৰু মনস্তত্ত্ব চাইকলজি ৱাজ কনচিডাৰ্ড এজ ছাবজেক্টিভ ফিলচফি ৰিলিজিয়ন অ'কে এনেকুৱা ধৰণৰ কনচেপ্টৰে মানুহে মনটো বুজিবলৈ চেষ্টা কৰিলে কৰিছিলে আৰু সেইকাৰণে অল চাইকলজিকেল এক্সপ্লেনেশ্যনছ ৱাৰ ভেৰি ছাবজেক্টিভ কিন্তু টুডে মাইণ্ড and for that matter psychology is not subjective অর্থাৎ কল্পনারে ভবা বস্তু নহয় ইট হ্যাজ গট ভেরি মাছ অবজেক্টিভ সাইকোফিজিওলজি অর্থাৎ আপনি মন বলিলে যেই নকক লাগিলে ইট হ্যাজ গট এ ফিজিওলজিক্যাল বেসিস মনের আমি চিন্তা করব পারো থিঙ্কিং প্রসেস আওয়ার জাজমেন্ট আওয়ার ডিসিশন মেকিং ক্যাপাসিটি আওয়ার ইমোশনস ডিফারেন্ট ইমোশনস এন্ড ফিলিংস আওয়ার ইন্টেলিজেন্স আওয়ার মেমরি আওয়ার পার্সেপশন পার্সেপশন মানে আমি পঞ্চ ইন্দ্রিয়র দ্বারা যেখানে ঘটনা আমি ঘটি আছে আর যেখানে আমি পার্সিভ করছো দেখিছো শুনিছো স্পর্শ পাইছো এন্ড দেন উই সিনথেসাইজ দেম এন্ড সেন্ড দেম দিস সিগন্যালস টু ইনসাইড দ্য ব্রেইন সো এই গোটেইখিনি কাম ব্রেইনে করে অর্থাৎ মেন্টাল ফ্যাকাল্টিস অল দ্য অ্যাক্টিভিটিস আর ক্যারিড আউট বাই ব্রেইন থ্রু ডিফারেন্ট ফ্যাকাল্টিস যেনেকে আপোনালোকৰ এই এই বিশ্ববিদ্যালয়ৰ কেইবাটাও বেলেগ বেলেগ ধৰণৰ ৰুম আছে প্ৰত্যেক ৰুমৰে কাম বেলেগ বেলেগ বাট সামহাও দেৰ ইজ এন এডমিনিষ্ট্ৰেটিভ বিল্ডিং ব্লক যাৰ থ্ৰুৱেদি গোটেইখিনি কাম ইণ্টিগ্ৰেটেড কাম কৰে চিমিলাৰলি আমাৰ যিটো ব্ৰেইন আমাৰ ব্ৰেইনটোৰ বিভিন্ন কোঠালি আছে ইট হেজ বিন আইডেণ্টিফাইড আৰু এই কোঠাবিলাকৰ দে হেভ স্পেচিফিক ৱৰ্ক টু কেৰি আউট ফৰ এক্সাম্পল এইখিনিতে আমাৰ থট প্ৰচেছটো হয় থিংকিং প্ৰচেছ বাওঁফালে আমাৰ ইণ্টেলিজেঞ্চ আছে বাওঁফালে আমাৰ মেমৰি এৰিয়া আছে আমি যদি ব্ৰেইনটো দুভাগত ভাগ কৰোঁ ইনচাইডত আমাৰ এটা ছিষ্টেম আছে হুইচ ইজ নোন এজ ইমোশ্যনেল ব্ৰেইন তাত ইমোশ্যনছ আমাৰ ফিলিংছবিলাক কেৰি আউট হয় আমাৰ বেক চাইডে পাৰ্চেপশ্যন এৰিয়া আছে অৰ্থাৎ যিমানবিলাক মেণ্টেল ফেকাল্টিজ আছে এই ফেকাল্টিজবিলাকৰ স্পেচিফিক এৰিয়া আছে এণ্ড একৰ্ডিংলি দে কেৰি আউট দেৰ স্পেচিফিক ফাংচন নট অনলি দেট আমাৰ ব্ৰেইনত ব্ৰেইনৰ যিটো ইউনিট এটা এটা চেল আমাৰ শৰীৰৰ ইউনিট কি ইট ইজ এ চেল অনলি আমাৰ ব্ৰেইনৰ চেলবিলাকক কয় নিউৰন উই হেভ 100 billion নিউৰনছ ইন ইনচাইড দ্য ব্ৰেইন আৰু ইণ্টাৰেষ্টিংলি আমাৰ গেলেক্সিটোত যিমানবিলাক তৰা আছে সেই তৰাৰ সংখ্যা হৈছে 100 billion অ'কে দেট ইজ এন ইণ্টাৰেষ্টিং ইউ ন' চিমিলাৰলি সেই কথাটো পিছত ক'ম বাৰু এই 100 billion চেলবিলাকৰ ট্ৰিলিয়নছ অফ কানেকশ্যনছ আছে এই কানেকশ্যনছবিলাক কেনেকুৱা আমি এটা তৰা আৰু এডাল নেগুৰ আপোনালোকে কল্পনা কৰক মই সেইখিনি আজি নাই আনা বাৰু সেই তৰা এটা নিউৰন তৰাটোৰ পৰা নেগুৰ এডাল গৈছে টেইল এডাল গৈছে আৰু টেইলডাল এনেকৈ বাইফাৰ্কেট কৰিছে বাইফাৰ্কেট কৰাৰ লগে লগে ইয়াত আৰু এটা তৰা চ' দিছ টাচ নকৰে দে হেভ এ গেপ ইন বিটুইন আৰু দ্য কানেকশ্যনছ আৰ মেড হাউ মেনি কানেকশ্যনছ ট্ৰিলিয়নছ অফ কানেকশ্যনছ এই কানেকশ্যনছবিলাকৰ চেণ্ড হেৰিতে different chemical secrets are. These are known as neurochemicals, neurotransmitters or neuromessengers. Ji hokole chemicals bilak discover korisile 60s or kekhor phale they were rewarded with Nobel prize later on okay so a connections bilakot nana dhoronor chemical secret are. Not only that today the brain is known as a plastic material plastic organ what does it mean বাকেট প্লাষ্টিক বাকেট বা প্লাষ্টিক মাগৰ কথা কোৱা নাই প্লাষ্টিক মিনছ ইন গ্ৰীক ৱৰ্ড ইট কেন বি মোল্ডেড চ' ব্ৰেইন টুডেজ ব্ৰেইন এইটো যিটো কনচেপ্টটো আজি 15-20 বছৰৰ পৰা আহিছে ইজ নোন এজ এ প্লাষ্টিক ব্ৰেইন বাট ইট কেন বি মোল্ডেড এনি টাইম অৰ্থাৎ ব্ৰেইনৰ এই কানেকশ্যনছ এই চেলছবিলাকৰ মাজত থকা ইণ্টাৰ কানেকশ্যন যিবিলাকৰ থ্ৰুৱেদি মেছেজবিলাক যায় ইটো চেলৰ পৰা সিটো চেললৈ ইটো চেলৰ পৰা সিটো চেললৈ তেওঁলোকে কোঅৰ্ডিনেটেড মেনাৰত কাম কৰে লাইক টেলিকমিউনিকেশ্যন নেটৱৰ্ক ছিষ্টেম দুটা কেইটামান বাটন টিপিলে ইউ কেন টক টু দ্য ইউএছএ ইউ কেন টক টু দ্য ইউৰোপ আমি পিকচাৰ আনিব পাৰোঁ আজিকালি চ' ব্ৰেইনতো এটা ব্ৰেইন এটা ছিংগল নিউৰনত এটা ষ্টিমুলাছ গ'লে এটা মেছেজ গ'লে সেই মেছেজবিলাক ব্ৰেইনে গোটেই আমাৰ ব্ৰেইনৰ গোটেইখিনি চেণ্টাৰলৈ গুচি যায় আৰু সেই চেণ্টাৰবিলাক যিবিলাক এৰিয়া স্পেচিফিক কাম আছে সেই এৰিয়াবিলাক সেইমতে সষ্টম হৈ উঠে দে প্ৰিপেয়াৰ টেমছেল্ফ এণ্ড ফাইনেলি দে চেণ্ড ছিগনেলছ টু দ্য ডিফাৰেণ্ট পাৰ্টছ অফ দ্য বডি ধৰি লওক ভয় লগা ঘটনা এটা হৈছে এটা বাঘ এটা আহিলে ছাডেনলি
বাঘ এটা হওয়ার লাগলে আমার ভয় লাগবে। আওয়ার নিউরনস উইল গেট স্টিমুলেটেড অ্যাকর্ডিংলি অ্যান্ড অ্যাকর্ডিংলি দ্য কেমিক্যালস উইল বি সিক্রেটেড, ওকে। অ্যান্ড আমার পাস্ট নলেজ, পাস্ট লার্নিং, পাস্ট এক্সপিরিয়েন্স কোনোবাই যদি বাঘক আগতে ওচৰৰ পৰা দেখিছে বা কোনোবাই যদি বাঘৰ লগত যুঁজি পাইছে, ডিপেণ্ডিং অন দেট আৱাৰ বিহেভিয়াৰ উইল ডিফাৰেণ্ট। আমি কোনে কিমান ভয় খাব, কোনে বাঘটোৰ লগত সন্মুখীন হ'ব, অল দেট। ফাইনেলি দোজ ছিগনেলছ আৰ চেন্স টুৱেজ দ্য ডিফাৰেণ্ট পাৰ্টছ অফ দ্য বডি। হাৰ্টলৈ যাব, হাৰ্টলৈ যোৱাৰ লগে লগে কোষখন ধপধপাবলৈ আৰম্ভ কৰিব, আমাৰ চাৰ্কুলেটৰী ছিষ্টেম যাব, পালছ ৰেট বাঢ়ি যাব, বিপি বাঢ়ি যাব, মুখখন ভয়ত শুকাব, আমাৰ ৰেষ্টলেছনেছ আৰম্ভ হ'ব। চ' অল আৱাৰ বিহেভিয়াৰ আউটৱাৰ্ড অৰ এক্সটাৰ্নেল অৰ অভাৰ্ট মেনিফেষ্টেশ্যনছ অফ আৱাৰ বিহেভিয়াৰ ইজ নাথিং বাট হোৱাট ইজ গয়িং অন হিয়াৰ। নট অনলি ডেট, আমাৰ শৰীৰৰ প্ৰতিটো অংগৰ, প্ৰতিটো ছিষ্টেম, প্ৰতিটো মাছল, প্ৰতিটো ব্লাড কণিকালে ব্ৰেইনৰ পৰাই ছিগনেলবিলাক গৈ আমাক ক্লিয়াৰ কৰিব ফিজিঅলজিকেলি। ৱেন উই টক এবাউট ষ্ট্ৰেছ, এই কথাখিনি ফাণ্ডামেণ্টেলি এপ্লিকেবল। চ' মই আৰু এটা কথা কৈছিলোঁ যে ইটছ কল্ড ব্ৰেইন টু প্লাষ্টিক মডেল। আগতে এটা কনচেপ্ট আছিলে যে ব্ৰেইন এটা বয়সত শিশু এটা জন্ম হ'ল, জন্ম হোৱাৰ পিছত ব্ৰেইনটো এটা শ্বেপ ল'লে, ব্ৰেইনটো এটা ডেভেলপ হ'ল, এণ্ড আফটাৰ দেট উই কেনট চেঞ্জ দেট। বাট টুডে দ্য গুড নিউজ ইজ দেট উই কেন ষ্টিল চেঞ্জ এণ্ড উই কেন ৰিজেনেৰেট নিউ নিউৰনছ ইন দ্য ব্ৰেইন, providing the brain with cognitive stimulation. Cognitive means amar brain or to bodh gyan ase, depending on that kenuka dhoronor ami jodi eta beya poribokhol loroshali janmo hoy ami tak bhal poribokhole ni tar brain to unnat koribo pare, budha boyokot jodi mor bibhinna dhoronor brain pe okamela hoye hoyabo kare, by submitting my brain to a stimulus, cognitively stimulating situation, I can still change the brain behavior. And finally, when brain behaves in a different way, I will behave as a human being in a different way. So therefore, manuhar janmar pra eta heri boyokolake brain tur development hoi thakibo pare, brain tur ami regenerate koribo paru, aru ami khorur pra lora swali ghorua poribekhot kene dhoroner lalon palon korisu pisole শিশু অৱ তেওঁ যেতিয়া স্কুললৈ যাবলৈ আৰম্ভ কৰিছে, স্কুলৰ পৰিৱেশত আমি কেনেকৈ তেওঁক লালন পালন কৰিছোঁ, কেনেকুৱা পাঠ্যক্ৰম দি তেওঁক মগজুটোৰ আৰু মস্তিষ্কৰ উন্নতি কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ, শিক্ষক শিক্ষয়িত্ৰীসকলে মাক দেউতাকৰ পিছতে কেনেধৰণৰ অভিভাৱকৰ শৈলীৰে তেওঁক ডাঙৰ দীঘল কৰিছে, এই গোটেইবিলাকে এজন ব্যক্তিক তেওঁক প্ৰস্তুত কৰে, তৈয়াৰ কৰে যে তেওঁ কেনেধৰণৰ ব্যক্তিত্বৰ মানুহ হ'ব আৰু তেওঁ কেনেধৰণৰ মনস্তত্ত্বৰ অধিকাৰী ব্যক্তি হ'ব। যদি তেওঁৰ সৰুৰ পৰা হোৱা বিভিন্ন অভিজ্ঞতাবিলাক ট্ৰমেটিক হয়, আনহেল্ডি হয়, নিগেটিভ বা নেতিবাচক হয়, ট্ৰমেটিক এইটো কাৰণে শব্দটো ব্যৱহাৰ কৰিছোঁ, মষ্ট অফ দ্য চিলড্ৰেন ৱেন দে আৰ নাৰ্চাৰ্ড অৰ পেৰেণ্টিং ৱাজ ডান, বেছিভাগেই এবিউজ এটমছফেয়াৰ ডাঙৰ হয়। আমি ক'ব নোৱাৰাকৈ আমি ল'ৰা ছোৱালীক গালি পাৰোঁ, খং কৰোঁ, ৰুডলি ব্যৱহাৰ কৰোঁ, নক'বলগীয়া কথা কওঁ, তেওঁলোকক অন্য ল'ৰা ছোৱালীৰ লগত তুলনা কৰোঁ, তেওঁলোকক থ্ৰেটনিং দিওঁ মাক দেউতাক হিচাপেও, আমি অজানিতে বা জানিও এই গোটেইবিলাক কথা কিন্তু বৰ ট্ৰমেটিক। মই ফিজিকেল পানিছমেণ্টৰ কথা কোৱাই নাই, চিম্পল ওৱান ৱৰ্ড চেণ্টেন্স কেন ডেমেজ দিয়াৰ মাইণ্ড। অলপ আগতে কৈ আছোঁ ফিজিকেল ট্ৰমা ইজ ভিজিবল বাট চাইক'লজিকেল ট্ৰমা ইজ ইনভিজিবল। গতিকে তেওঁৰ কেনেকুৱা ধৰণৰ ব্যক্তিত্ব হ'ব, পেৰেণ্টিং ষ্টাইলটোৰ ওপৰত বহু কথা নিৰ্ভৰ কৰে আজিকালি। সেইকাৰণে যিসকলে পেৰেণ্টছ হ'বলৈ গৈ আছে, মই খুব ষ্ট্ৰংলি এডভকেট কৰোঁ, ল'ৰা ছোৱালী বিয়া হোৱাৰ আগতে ৰাহি জোৰা নাচালে হ'ব। এজন যুৱক যুৱতী ৰাহি জোৰা চোৱাতকৈ তেওঁ নিজৰ ব্যক্তিত্বৰ মনস্তত্ব কেনেকুৱা দৰাজনে নিজে ভাবক, পৰামৰ্শ লওক এক্সপাৰ্টৰ, ছোৱালীজনীও কইনাজনীও লওক, এণ্ড ৱেন দে ফাইনেলি ফিল ডেট অ'কে দেয়াৰ পাৰ্চনেলিটি এণ্ড দেয়াৰ মেণ্টেল মেকআপ ইজ কম্পিটেবল, দে শ্বুড মেৰি এণ্ড দে শ্বুড লাৰ্ণ দ্য টেকনিক অৰ দে শ্বুড ট্ৰাই টু লাৰ্ণ দ্য টেকনিক অফ হেল্ডি পেৰেণ্টিং, চাইণ্টিফিক পেৰেণ্টিং। চ' দিজ আৰ দ্য বেচিক থিংছ মই খুব থোৰতে কৈ ল'লোঁ। চ' ডিপেণ্ডিং অন এতিয়া আমি যদি ডিষ্ট্ৰেছৰ আৰু ষ্ট্ৰেছৰ কথা পাতোঁ, কথাটো এনেকুৱা, ষ্ট্ৰেছ ইজ নৰ্মেল এণ্ড নেচাৰেল, ইট ইজ প্ৰেজেণ্ট ইন এভৰিডেজ লাইফ। এখন কথা আছে, প্ৰগ্ৰেছ ইজ ইম্পচিবল উইদাউট চেঞ্জ, and those people who cannot change their mindset cannot progress. Ami yadi if we analyze the history of our human civilization, it is the history of change, different kind of a change, climatic change, geographical change, socio political change, cultural change, ar amar tanaki
generation after generation, Homo sapiens will like tenage progress hoy goi ase. And every stages and every phases, Homo sapiens have faced changes, and changes along with that they face different type of stresses. So stress is a normal phenomena and it is a part of our life. Bhagavane এটা বৰ সুন্দৰ মেকানিজম দিছে আমাৰ বডিটোক, হুইচ ইজ নন এজ এডাপটিভ কেপেবিলিটি, কপিং মেকানিজম। আমি যিকোনো চেঞ্জৰ যিকোনো ষ্ট্ৰেছৰ লগত আমি এডাপ্ট কৰি ল'ব পাৰোঁ, আমি কোপ কৰি ল'ব পাৰোঁ হোমো সেপিয়েন্সবিলাকে। আৰু সেই কপিং মেকানিজমৰ কাৰণে আমাৰ ষ্ট্ৰেছ আহে আমাৰ ডে টু ডে লাইফত, উই কোপ উইথ ডেট এণ্ড উই কিপ অন কেৰি অন, অ'কে। কিন্তু ইট ইজ এচেঞ্চিয়েল ফৰ গুড পাৰফৰ্মেঞ্চ, মটিভেশ্যন এণ্ড ডিলিং উইথ দ্য চেলেঞ্জিং ইন লাইফ। আৰু এই ষ্ট্ৰেছ আহে কাৰণে উইথ আৱাৰ এডাপ্টেড এডাপটিভ কেপেবিলিটি, নৰ্মেল নেচাৰেল কপিং মেকানিজম, উই কোপ উইথ দোজ চেঞ্জ এণ্ড উই কেৰি অন, আমাৰ লাইফটো ভালকৈ চলি থাকে। অকল চলাই নহয়, ইট ইজ উই গুড পাৰফৰ্মেঞ্চৰ কাৰণে দৰকাৰ ষ্ট্ৰেছেছ, ইট ইজ ৰিকুৱাৰ ফৰ ষ্ট্ৰং মটিভেশ্যন এণ্ড উই কেন ডিলিং উইথ দ্য চেলেঞ্জ ইন ইন লাইফ। আৰু সেতিয়া তেতিয়াই আমি এটা ইন লাইটাৰ ভেনত কোৱা গৈছে, ষ্ট্ৰেছটো যদি ওলোটাকৈ চোৱা যায় ইট ইজ ডেজাৰ্টছ হৈ যায়। গতিকে ষ্ট্ৰেছটোক যদি আমি হেল্ডি এটিটিউড এটা লৈ গ্ৰহণ কৰোঁ, ইফ উই ফেচ ইট, ইফ ইউ কেন টেক দিছ এজ এ চেলেঞ্জ, ইট বিকামছ এ ডেজাৰ্ট, চুইট ডিছ, এটা ভাল ডিনাৰৰ পিছত চুইট ডিছৰ নিচিনা হয়। এনিৱে দেট ইজ ইন এ লাইটাৰ ভেন নাও। বাট হেভিং এ হাই লেভেল অফ ষ্ট্ৰেছ লিডছ টু নেগেটিভ হেল্থ এণ্ড লাইফ কনচিকুৱেঞ্চেছ। অৰ্থাৎ এনে ষ্ট্ৰেছটো ভাল, ইট ইজ ৰিকুৱাৰ্ড, বাট অনলি প্ৰব্লেম ইজ দেট যদি সেই ষ্ট্ৰেছৰ ইণ্টেনচিটিটো বাঢ়ি যায়, সেই ষ্ট্ৰেছৰ যদি ফ্ৰিকুৱেঞ্চি বাঢ়ি যায় আৰু সেই ষ্ট্ৰেছটো যদি ছাষ্টেইন হৈ থাকে, দেন ইট বিকামছ আনহেল্ডি এণ্ড ইট কজেছ ডিফাৰেণ্ট টাইপ অফ হেল্থ প্ৰব্লেম। অলদ' নট এ প্ৰাইমেৰী কজ, ষ্ট্ৰেছ ইজ ইমপ্লিকেটেড ইন অভাৰ হাফ অফ অল হিউমেন মৰবিডিটি এণ্ড মৰ্টেলিটি। আমাৰ পৃথিৱীৰ আধা সংখ্যক মৃত্যুৰ কাৰণ অথবা বিভিন্ন ধৰণৰ ৰোগৰ কাৰণ হৈছে ষ্ট্ৰেছ, ডাইৰেক্টলি ৰিলেটেড নহ'লেও ইনডাইৰেক্টলি ৰিলেটেড। পৃথিৱীৰ চাৰিটা ডাঙৰ সমস্যা, কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজ, চুইচাইড এণ্ড হোমিচাইড, ইঞ্জুৰি, এইবিলাকৰ কাৰণ হৈছে ষ্ট্ৰেছ। ইনডাইৰেক্টলি কেঞ্চাৰ আৰু ৰেস্পিৰেটৰী ডিজিজ কিছুমান আছে স্পেচিফিক, এইবিলাকৰ কাৰণ হৈছে ষ্ট্ৰেছ। যদি ষ্ট্ৰেছটো আনহেল্ডি মেনাৰত আহে, আনহেল্ডি মেনাৰত মানে কি, এইটো ইট বিকামছ এ থ্ৰেট অফ লাইফ ৱেন ইফ ইট কামছ ফ্ৰিকুৱেণ্টলি, if it comes intensely, intensity is high, and if it remains in a prolonged way, stress ahil goal prolonged na nole is no problem, but if it remains for a longer period of time and if different type of changes and stresses comes frequently, or if a single stress intensity is very high, then it is a problem. For example, death in the family, death of a dear and near one is considered as the most intense stress. Normally a stress to what is called the normal grief or manu dukh hoy, he dukh to normally sokhopta thakibo lage. If it continues, if a particular person, individual cannot cope up, then it goes into a severe depression, intensity to high. Then again biya ko fundor kotha boli ami bhabu, বিয়াত লুচি বাজি খাই বিয়াত আনন্দ কৰোঁ, কিন্তু বিয়াটো এটা সাংঘাতিক ষ্ট্ৰেছৰ কাৰণ। লুচি বাজি খোৱাৰ ডাইজেশ্যনটো পিছত গম পোৱা যায়, চাকৰি পালেও বিপদ, নাপালেও বিপদ। নাই নাই, বিৰাট আমনি লাগিছে আৰু দেই, বিৰাট টেনচন হৈছে, এটা হলিডে এটা লোৱা যাওক, হলিডে যোৱাটো সহজ নে? দিছ ইজ ভেৰি ষ্ট্ৰেছফুল। চ' এভৰিথিং হেজ গট ইটছ ষ্ট্ৰেছ অন ইট অ'ন ৱে। চাৰ্টেন ষ্ট্ৰেছেছ আৰ ন'ন এজ ডিষ্ট্ৰেছ, and certain stresses are known as eustress. Porikhat swali jene khub bhal result koile, birat ananda, but it is a stressful, it was a eustress. Porikhat kunba beya result koile, 98% akha korisile, 94% paise, ekdom eustress, monta ekdom beya, eto ase. So it depends how you perceive your stress. So more frequently etia difference to hoise ki ei gute stress bilake আমাক কিছুমান লাইফ স্টাইল ডিজিজ আমাৰ ক্ৰিয়েট কৰিছে। আমাৰ এখন গ্ল'বেল বাৰ্ডেন অফ ডিজিজ লিষ্ট আছে, আনফৰ্চুনেটলি সেই এখন ইয়াত নাই শ্লাইডখন। সেই লিষ্টখনৰ মতে বৰ্তমান হাৰ্ট ডিজিজ দ্বিতীয় স্থানত আছে, ইট ইজ দ্য ছেকেণ্ড হায়েষ্ট ৰেংক প্ৰব্লেম। বাই 2020
it will be considered as number one problem all over the world, heart disease, ischemic heart disease. This is a lifestyle disease. Depression, now it is in a fourth rank problem in 2019. By 2020, it will be the second highest problem in the world. By 2030, already WHO has projected that this is going to be the number one problem globally. Depression, mental depression. Sobore hobo. Mental depression, it is going to be number one. And heart disease will come down to second position. But the bad news is that India has already declared that depression is the highest, biggest problem in India today. Okay. So this is lifestyle disease. A list cannot. Jiman bilak problem ase. There are hypertension, stroke. Stroke or kotha ami sokole pato. Cerebrovascular stroke. Diabetes aru high blood pressure thakile stroke hoy mano paralysis hoy. It is going to be third problem. Road traffic accident etia 8 number position at ase. By 2020 it will be fourth highest problem, biggest problem in the world. Debate khetrat hobo pare je accident or logot ako manuhor lifestyle or mental health ki kotha. It is the most important thing because most of the accident occurs under stress, stress injury kore, accident kore. Because those people who meet accident, they have an accident-prone personality, which is a defective personality pattern, which is again related to mental health of the individual. Then most of the accidents occur because the drivers, they drive under the influence of intoxicants, drugs, different type of drugs. So accident, jiman accident deaths, so basically accident is the biggest problem. It is because of the direct or indirect related to mental health. So jiman bilak lifestyle disease ase, lifestyle phenomena ase, e bilak aag badhise aru uporole goise. Whereas AIDS, we talk about AIDS, we pump a lot of money in AIDS, our AIDS jor bikhoye ami khub hosaton. We do not talk about lifestyle and mental health, but we talk about AIDS much more openly and frankly. Ami manokik sasthyo kotha patibole beya pam, ami manokik sasthyo lukwai rakho laaj lage, kintu AIDS jor kotha ami patu. But AIDS, etia 8th position, by 2020, it will go down into the 10th position. So therefore, those problems which are known as lifestyle disease, which are indirectly or directly related to mental health of an individual, are going up. What is the difference? Why it is so? The body follows the mind. Most of our stress and emotional sufferings comes from our mind and thoughts. All about the kolu, the body and mind or mother, kono difference nai. Body demand bilak system ami sadharonte kotha patu janu amar immune system amar hormonal system alagote apnalokor baide amon kotha patiso ei gute bilak amar body, but where are from they control or their main mechanism to code hoy ase, it is inside the brain and for that matter mind. Now see, manuhor ki agote stress nasile niki, ami je agale adikali stress okhana besike patisu agote ki lifestyle problem nasile niki. Depression. The thing is that stress and changes were there even earlier times also. But difference is that etiye ki hoise, see what is happening. Amar Homo sapiens or jodi ami history of civilization and amar evolution or kotha ami sao, ajir pra 70,000 bochor agote, 70,000 years ago, amar brain at a dangor, our society at a dangor revolution is the first revolution, which is called cognitive revolution. Manuher brain a prothom kotha kobo pilot communicate korbo lambo koile language development our manuher cognitive revolution ambo. That is 70,000 years ago in humans civilization and our evolutionary chronology as Ajipra Barohazar Bosoragote manuher mother agriculture revolution. So it took lot of time. 70,000 to change the agriculture revolution. Agriculture revolution war logal lage amar lifestyle bodli gol amar thokar dharan koron society culture gute bilak koloni hoy gol ajir pra matra 500 bochor agote roughly scientific revolution ahila amar prithibile aru matra 100 bochor agote ami jitu technological jitu revolution etu aise matra roughly koisu 100 bochor agote. What is happening? আগতে পৃথিবীলে আমাৰ বিশেষক হম আমাৰ মানৱ জাতিলে যিবিলাক চেঞ্জ আহিছিলে পৰিৱৰ্তন আহিছিলে এই পৰিৱৰ্তন বিলাকৰ যেটো পেছ আছিলে যেটো গতি আছিলে ইট ওয়াজ ভেৰি স্লো ইট ইউজ টু কাম এণ্ড উই হেড এম্পল অপৰচুনিটি এণ্ড টাইম টু কোপ আপ
and adapt ourselves with those changes. Jikuno changes. Or jikuno changes a kiane. Ama socio cultural and ama doinondin jibonot change at anidia. So we used to get enough time. But once industrial revolution 1870 arambo hol 19th century jeti arambo hol tar pisor pra prithibile jibilak change ahibole dhorile ei century pra goti kromannoya kromannoya badhibole dhorile ar koy 1960 jetia prathom manuhe sputnik or dara gote kon production koribole arambo koile prithibikon 16000 km per hour tetia pra manuhor speed hangari dhoron badhibole dhorile and in fact from that point onwards the growth and the speed and pace of technological change is pretty fast, very fast. Followed by that, you are 50-60 বছৰ ধৰি. আমি as a human being, আমি এই change বিলাকৰ লগত cope up কৰিবলে বা adapt কৰিবলে আমাক যিখিনি সময়ৰ প্ৰয়োজন আছিলে, we do not get that enough time to cope. Followed, we are bombarded with all of that কৈছিল যে এটো frequent changes and for that matter frequent stresses. This is causing a lot of problem. I have a udaharan diu khadharan ta gotor kotha kole. Ami khorute hilguti eta mari pani dhor srishti kori khela saisilu. Kune kone korisile na jano. Eta korisile apuni koru asile niki ta mane. So anyway, ta pukhoritot mari diu dhor srishti hoy and we used to enjoy when the touches the wave of the pond touches the you know bank of the pond. Then we throw another stone. We accord detailed horse system. Our Ketia, we, I mean, a flat stone beside Furu, Sapata Hill to get an angular mile at a competition of Kunabhal horse system. Imagine our life situation in today's world. Ata Hilguti Marile, horse system hole, head horse system who are got a you throw another stone, Arata horse system hole, the second horse to Hekora got a treaty to Marile. What will happen? There will be turmoil in the Pukuri Paniki over. It's a turmoil. Jukaroni, Kholokoni hogo. We are exactly in similar situation. The changes that we are experiencing today, especially changes in technological terms, which invades our drawing room, our bedroom, our eating place, our dining room, everywhere, is so fast that before we cope up with the changes of yesterday and morning we get up, we find another change. And evening we have another news of another change. So this is the situation where we are today. And because of that, few problems are going up in the scales, in the ladder, and those problems are known as the lifestyle problem. Because our life is not going to be able to do it. We have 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 to do it. 20 বছৰ আগতে 30 বছৰ আগতে মোৰ জীৱনৰ ৰুটিনখন কেনেকুৱা আছিল এতিয়া মই ইন স্পাইট অফ দ্য ফেক্ট দ্যাট আই এম গ্ৰোইং ওল্ড মই কাম কমাব লাগে নোৱাৰিছোঁ ইন স্পাইট অফ দ্য ফেক্ট দ্যাট টুডে টেকনলজি হেজ গিভেন মি সো মাচ অফ অপৰচুনিটি টু চেভ টাইম আজিকালি বহুত টাইম চেভ হৈছে গাড়ীত গৈছোঁ টেলিফোনত কণ্টেক্ট কৰিছোঁ ইণ্টাৰনেটত ইনফৰ্মেশ্যন আনিছোঁ ইমান সহজতে কামবিলাক হৈছে চিঠিৰ কাৰণে 15 দিন ৰ'ব নালাগে ইন স্পাইট অফ দেট সময় নাই ৱাইফৰ পৰা ৰাতিপুৱাই সুধিলে আজি তোমাৰ সময় আছেনে ৰাতিপুৱাই প্ৰথম আনচাৰটো দিব লাগে আজি দিনটোৰ ভিতৰত তুমি কেইবাৰ সময় নাই বুলি ক'বা চ' দিছ ইজ ৱাই উই আৰ ফাইণ্ডিং টুডে ৰাইট এণ্ড দিজ আৰ কজিং লট অফ ষ্ট্ৰেছফুল চিটুৱেশ্যন এণ্ড লট অফ ষ্ট্ৰেছ ৰিলেটেড প্ৰব্লেম অ'কে হু ৱান্টছ টু গেট ৰিড অফ অল ষ্ট্ৰেছেছ ইন লাইফ কোনে এই জীৱনত ষ্ট্ৰেছৰ পৰা সহায় আঁতৰ কৰোঁ অনলি ওৱান গ্ৰুপ অফ পিপল হেভ ন' ষ্ট্ৰেছ হু আৰ দে গতিকে জীৱন থাকে মানে ষ্ট্ৰেছ থাকিব আৰু ষ্ট্ৰেছ থাকে মানে সমস্যা থাকিব তেনেহ'লে আমি কি কৰিম আমি কেনেকৈ সলনি কৰিম উইল টক এবাউট ইট হোৱাট এক্সেক্টলি ষ্ট্ৰেছ বাই ডেফিনেশ্যন ইজ দ্য ইনএবিলিটি টু কোপ উইথ এ থ্ৰেট ৰিয়েল অৰ ইমাজিন মন কৰিব ইয়াত এটা মই শব্দ দিছোঁ Stress by definition is the inability to cope with a threat. This threat may be real. Fani aise, fani aibo, it's a real threat. Okay. Moi goi flight pabo ke lage, hangatik traffic jam, that is a real threat. Kintu, amar jibonot enuka kisuman homoisa ahe, ba ahe, jitu spontaneous. Again, this is a brain work, which are imaginary. আমি ইমাজিনেটিভ কিছুমান ভয়ক আমি থাকোঁ উইচ আৰ নন এজ এ ফ্ৰী ফ্লটিং এনজাইটি
মই শিওর আমার ইয়াত বহি থাকা কোনো প্রকাশ করব না লাগে বহুতর এনেকা আছে যে অহেতুক কিছুমান এনজাইটি অহেতুক কিছুমান ভয় থাকে এন্ড লেট মি টেল ইউ যোৱা 50-60 বছৰৰ ভিতৰত অল ওভার দ্য ওয়ার্ল্ড টু ফেনোমেনা হ্যাভ গন আপ ইন এন আনপ্রেসিডেন্টেড ম্যানার গোটেই পৃথিবীতে এনজাইটি ডিজৰ্ডাৰ উদ্বিগ্নতা শঙ্কা আতঙ্ক ভয় ভাব অভাবনীয়ভাৱে বাঢ়িব ধৰিছে আৰু মানুহৰ মাজত হতাশগ্ৰস্ততাৰ বিষাদগ্ৰস্ততা অভাৱনীয়ভাৱে বাঢ়িব ধৰিছে মই অলপ আগতে ডিপ্ৰেশ্যনৰ কথা ক'লোৱেই তাৰ কাৰণ কেইবাটাও বুলি পঢ়ি আহিছে চাইণ্টিষ্টসকলে এটা কথা কৈছে যে গ্ল'বেলি গ্ল'বেল টেৰৰিজিম ডমেষ্টিক ভাইলেঞ্চ এণ্ড চিভিল ক্ৰাইমছ খুব বাঢ়িবলৈ লৈছে আৰু এইবিলাক কাৰণে আমাৰ এনজাইটি আৰু ডিপ্ৰেশ্যন বাঢ়িছে ডেট ইজ ওৱান ফেক্টৰ আনাদাৰ ফেক্টৰ ক'বলৈ লৈছে যে আমাৰ সমাজত যিটো কয় ছ'চিয়েল কানেক্টেডনেছ এই যে মানুহৰ মাজত মানুহৰ যিটো আত্মীয়তাৰ যিটো সম্বন্ধ যিটো বান্ধোন সেইবিলাক ক্ৰমান্বয়ে ক্ৰমান্বয়ে শিথিল হ'বলৈ ধৰিছে ফলত মানুহ উদ্বিগ্ন হৈছে হতাশগ্ৰস্ত আৰু আন এটা কথা কৈছে যে ছিকিউৰ্ড ইণ্টাৰপাৰ্চনেল ৰিলেশ্যনশ্বিপ এই যে মই মোৰ পৰিয়ালৰ লগত আছোঁ এই যে মোৰ চুবুৰীৰ লগত আছোঁ এই যে মোৰ আত্মীয় স্বজনৰ ঘৰলৈ মই অহা যোৱা কৰিছোঁ ভাত খাবলৈ গৈছোঁ ফুৰিছোঁ মেলিছোঁ ইট গিভছ মি এ চেন্স অফ ছিকিউৰিটি দেট আই বিলং টু দিছ গ্ৰুপ দিছ ছ'চাইটি বিকজ উই আৰ ছ'চিয়েল এনিমেল উই নিড ছ'চিয়েল গ্ৰুপ এণ্ড ছ'চিয়েল ৰিকগনিশ্যন উই নিড ছ'চিয়েল ছাপৰ্ট প্ৰতিনিয়ত উই নিড ছ'চিয়েল ছাপৰ্ট ইফ এইটো নাপাওঁ এতিয়া উই ফিল ল'নলি পৃথিৱীত এই ইণ্টাৰপাৰ্চনেল যিটো ছিকিউৰ্ড ইণ্টাৰপাৰ্চনেল ৰিলেশ্যনশ্বিপ তাত কেৰুণ ধৰিছে মই কোৱা কথা নহয় ইট ইজ দ্য চাইণ্টিফিক এনালাইচিছ অফ ডিফাৰেণ্ট এক্সপাৰ্টছ অফ ডিফাৰেণ্ট ফিল্ড ফলত মানুহ নিসংগ হ'বলৈ আৰম্ভ কৰিছে বিশেষকৈ দুটা গ্ৰুপ এটা হৈছে চিলড্ৰেন এণ্ড এডলচেন্স দে আৰ ল'নলি টুডে এণ্ড ইন আনাদাৰ গ্ৰুপ ইজ অল্ডাৰ জেনেৰেশ্যন আৰু অল্ডাৰ জেনেৰেশ্যন মানে কি দোজ হু আৰ 60 or 65 প্লাছ আমাৰ ইয়াত লংজিভিটি বাঢ়িছে মানুহৰ জীৱনৰ লেংথটো বাঢ়িছে কিন্তু মৰ্বিডিটি কমা নাই আৰু কেলিও আপোনালোকে হয়তো মোক নামানিব আমি অতি সোনকালে হিউমেন বিং উইল এচিভ এ চিটুৱেশ্যন ৱেৰ দে উইল লিভ 120 ইয়াৰ্ছ মই তাৰ পিছৰখিনি কথা অলপ পিছত ক'ম হাউ টেকনলজি ইজ চেঞ্জিং দ্য থিং মানুহ ইমৰ্টেল হ'বলৈ গৈ আছে ইমৰ্টেল ইজ ইট বিলিভেবল কনচেপ্ট ইট ইজ গোয়িং টু বি ৰিয়েল কি আই টেল ইউ হাউ এনিৱে চ' এই পৰিপ্ৰেক্ষিতত এই যে ইমাজিনেটিভ চিটুৱেশ্যন এই ইমাজিনেশ্যনটোৱে আমাক মনৰ ভিতৰলৈ অহা অহেতুক There is no real reality outside, no real stress outside, but it generates inside within our mind. আৰু মনত যেতিয়া আহি যাব ইট এফেক্টছ আৱাৰ বডি অ'কে মই বডিৰ লগত প্ৰত্যেকটো কথাতে ইণ্টাৰলিংক আছে বুলি কওঁ হুইচ ৰিজাল্টছ ইন এ চিৰিজ অফ ৰেছপন্সেছ এণ্ড এডাপ্টেশ্যন বাই ইয়ৰ বডি ষ্ট্ৰেছ কেন লিড টু প'ৰ হেল্থ এণ্ড ইভিন ইনজুৰি অ'কে ৰিচাৰ্চাৰ্ছ ডিফাইন ষ্ট্ৰেছ এজ এ ফিজিকেল মেণ্টেল এণ্ড ইম'শ্যনেল ৰেছপন্স টু ইভেণ্টছ that causes bodily or mental tension simply put stress is any outside force or even that has an effect on our body and mind okay stress versus challenge all of difference ase unlike stress challenge is an important ingredient for healthy and productive work often confuse challenge energizes people psychological and physically it motivates people to learn new skills and master their jobs when a challenge is met people feel relaxed and satisfied okay so excess stress jodi apunar thake if you have excess stress poor performance dysfunctional health problems moderate stress high performance job satisfaction involvement optimal performance too little stress poor performance tar mane stress ekdom zero stress thoka to beya আৰু হাই ষ্ট্ৰেছ থকাটো বেয়া মিডিল লেভেল ষ্ট্ৰেছ ইজ ৱেলকাম ইউ শ্বুড এডাপ্ট আৰু এইটো এটা আছে আমি কওঁ পাৰফৰ্মেঞ্চ এনজাইটি বুলি কওঁ ষ্ট্ৰেছ পাৰফৰ্মেঞ্চ বুলি কওঁ আপোনাৰ যদি ষ্ট্ৰেছ এটা লেভেললৈকে থাকে দেন ইয়'ৰ পাৰফৰ্মেঞ্চ ইম্প্ৰুভছ উই কল ইট পাৰফৰ্মেঞ্চ ইফ ইউ হেভ এনজাইটি অৰ ষ্ট্ৰেছ এণ্ড ইউ পাৰফৰ্ম একেবাৰে নাথাকিলে ইউ আৰ বিন্দাছ বহি থাকক হু কেয়াৰ ৰাতিপুৱাই এটুপি দিম আৰু বাছ গোটেই দিনটোলৈ কোনো চিন্তা নাই খাবলৈ পালে খালোঁ নহ'লে কিবা এটা কৰিলোঁ চ' আৰু যদি এই লেভেলৰ পৰা অপ্টিমাম লেভেলৰ পৰা যদি ষ্ট্ৰেছটো বাঢ়িবলৈ হয় দেন ইয়'ৰ পাৰফৰ্মেঞ্চ গ্ৰেজুৱেলি পৰীক্ষাৰ ক্ষেত্ৰত ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এই কথাটোৱে হয়
আমি ভাবো পরীক্ষার কারণে লড়া ছলীর স্ট্রেস থাকবে না, যেটা আজিকালি খুব কমন প্রবলেম হয়েছে। আমি ভাবো তাহলে স্ট্রেস থাকবে না, নো লেট ইট বি, বাট টিচ দেম উইথ সার্টেন টিপস অ্যান্ড টেকনিক্স হাউ দে ক্যান কন্ট্রোল অর কিপ দেয়ার স্ট্রেস অর এনজাইটি আন্ডার কন্ট্রোল। থাকিবই, নাথাকিলে তাহলে পরীক্ষা ভালেই নহয়। আর যখন নাথাকে তাহলে বিন্দাস পরীক্ষা দি পেলাই মেটিং চাবলে বুঝ যাবগে, নো প্রবলেম। সো দেয়ারফর আর যাকে স্ট্রেস একেবারে হেরি করব নয়, সো স্লাইটেস্ট পোর পারফরমেন্স উইল লিড দেম টু দ্য কন্ডিশন অফ কমিটিং সুইসাইড, এনেকুয়া ধরনের হয়। সো ওকে, নাও স্ট্রেসার ইজ এনি ইভেন্ট অর সিচুয়েশন দ্যাট কজেস আস টু অ্যাডাপ্ট, এইখানে কথা কলে মানে জাস্ট শর্ট করছো। An unconscious mobilization of energy resource that occurs when the body encounters stress. Gutte body mechanism bilak stress word loge loge change ho jay. Okay, mo alobokate koisu you stress is a good stress, anything that makes you feel motivated, accelerated or inspired. We do not generally experience enough of this kind of stress. Ami to feel na koru, you stress to bad stress to ami feel koru the mood bhal laga nai mo stress, in we stress to ami imane heavy hoy thako, but that is also stress. That also causes bodily changes, some of them are very healthy. Acute stress থাকে, যিকোনো একিউট ঘটনা, আজি হঠাৎ ইয়াত ওয়াটার লগিং হল, মই যাব লাগিছিলে ইম্পর্টেন্ট হসপিটাল, মোৰ কাৰবাক নি পেলাই মই যাব পৰা নাই, দ্যাট ক্যান বি একিউট, হুইচ লাস্ট ফর 20 or 30 minutes, বাট ইট গোজ অ্যাওয়ে। বাট হুইচ ইজ প্রবলেম ইজ এ ক্রনিক স্ট্রেস, ব্যাড আনরিলেন্টিং স্ট্রেস, আ লং টার্ম স্ট্রেস রিজাল্টিং ফ্রম দোজ নেগিং প্রবলেম দ্যাট জাস্ট ডু নট সিমস টু গো অ্যাওয়ে। ঘরত কারবার বেমার হয়ে আছে, ক্রনিকেলি বেডত পড়ে আছে, প্যারালাইসিস হয়, মোট প্যারেন্টস পড়ে আছে, ডিমেন্সিয়া হয়, মোট ঘর মা পড়ে আছে, ওকে হেড ইঞ্জুরি হয়, মোট দাদা পড়ে আছে, এনেকা ধরনের ঘটনা, ফাইন্যান্সিয়াল প্রবলেম, আই এম আনএবল টু মিট দ্য ফাইন্যান্সিয়াল ইউনো এন্ডস অফ মাই লাইফ অ্যান্ড মাই নিড, ইটস আ প্রবলেম। জব মই গৈছিলো হঠাৎ জবটোর পর, আই হ্যাভ বিন সেক ফ্রম দ্য জব, নাও আই এম নট গেটিং এন অপরচুনিটি, জব স্ট্রেস হয় বিকজ অফ দ্য এনভায়রনমেন্ট, সেইখিনি মই কথা কম বার। সো it can be anything, events that are not so instant but seems to last forever, days, weeks, months, these are more problematic. Stress and its effect, etia ekini e saita bostu nijor nijor khetrat apunake apply kori so apunake nije buji pao je stress kune ketia besike feel koribo, it depends upon the personality type. There are certain personality type which will definitely require a detailed analysis. Those people, একটা situation, for example, examination, 10টা লড়াই একদম পরীক্ষা দিছে, তার ভিতর 4টায় বিন্দাস হয়ে আছে, আর 4টায় খুব একটা হেভি লেভেলত স্ট্রেস তো রাখি পেলায় করেছে, কিন্তু দুটা স্টুডেন্টে স্ট্রেস তো লবই পড়া নাই, একটা ডিপ্রেশনত গুছি গেছে, একটা কমিট সুইসাইড করেছে। সো ডিপেন্ডস অন দ্য ডিফারেন্ট পার্সোনালিটি অ্যান্ড হাউ দ্য পার্সোনালিটিজ আর ফর্ম, এগেইন হাউ দে আর প্যারেন্টিং, how they are learning, you know, stages of their life, they like a life for success to concept to ki, they like or attitude kenuka dhoronor develop korise, ei gute khini kothar upor their personality keneka dhoronor stress to face korbo etu depend kore coping skill, and depending on coping skills depending on the type of personality, coping skills also differ. Kunubai jan lora ba kunubai jan manor has got a better coping skills, adaptive skills, that the quality of coping is deficient, so he won't be able to cope and adapt with the situation. So and then comes of course এই যে কোপিং স্কিলস হবো, মই অকণমান আগতে বাইদেউৰ লগত ইণ্টাৰভিউটো কৰা হৈছে, কোপিং স্কিলস, কেন ইট বি টক টু আৱাৰ চিলড্ৰেন, ক্যান উই টিচ দেম থ্রু সার্টেন ক্যারিকুলাম, ইয়েস ভেরি মাচ, আনফর্চুনেটলি আমি এটা করবো পারা নাই। আমার যে এডুকেশন সিস্টেম আছে, আমার এডুকেশন সিস্টেমটোর বেসিক অবজেক্টিভ অফ এডুকেশন সিস্টেম হয়েছে threefold, এডুকেশন সিস্টেম শুড বি এবল টু মেক এ পার্সন ইন্টেলেকচুয়ালি ম্যাচিওর, সেকেন্ড ইট অলসো ক্যান শুড মেক এ পার্সন ইমোশনালি ম্যাচিওর, অ্যান্ড অলসো ইট শুড বি এবল টু মেক এ পার্সন ম্যাচিওর ইন সোশ্যাল স্কিলস। এতিয়া আমার এডুকেশন সিস্টেমত উই হোয়াট আই হ্যাভ লার্ন আই হ্যাভ অবজার্ভ ইজ দ্যাট আওয়ার এডুকেশন সিস্টেম ইজ এ লার্নেজ নলেজ লিঙ্ক আউটকাম, আমি এবছরীয়া একটা পাঠ্যক্রম তৈয়াৰ করে পেলাই উই এলাউ দেম টু ইউনো ফিনিশ দ্যাট পাঠ্যক্রম উইদিন আ ইয়ার স্টিপুলেটেড টাইম অফ ইয়ার ওয়ান ইয়ার এন্ড এট অফ এন্ড অফ দ্য ইয়ার উই আমি এক্সামিনেশন লো, আর তার যদি সেইখিনি প্রডিউস করব পারে দেন দ্য স্টুডেন্ট ইজ গুড অ্যান্ড দ্যাট ম্যান ইজ অলসো ব্রিলিয়েন্ট অ্যান্ড হি ইজ গুড, ইট ইজ নট. If we fail to address
equally, simultaneously, the emotional maturity aspects of the student and social skills maturity of the student will fail to build them up as a proper human being. Unfortunately, our system is not a good thing. And the moment that someone does well, he is the most successful person and most happy person in life. It is not. Duta kotha karne. Coping skills is a part of life skill education. Life skills. There are 12 headings of life skills. One of the heading and subject is how to cope, coping skills. You can teach our students coping skills, negotiation skills, communication skills, how to say no to drugs and certain evils which will affect his personality and his behavior, etc., etc. Amar system on hetu nai, but we can teach them. Similarly, yaadakhi sir, to cope up with the stress. Stressor logot ami kenake cope korim will also depend not only your coping skills mechanism or quality, it is also how emotionally matured you are. Ami bhabo high IQ hole amar ekona lage mor ratu ba swaljani khub intelligent, very, he has got very high IQ, I am very happy, porikat bhal number pai. No, it has been proved with evidence based that to be happy and to be successful in this world, one has to have high EQ, emotional quotient. Emotional quotient not only helps a person to be successful in different fields of life, it also makes him happy. And it also helps him to face and take the challenges of stress. So therefore, and then gender. Unfortunately, I mean we males, yeah. Female jo hanka basic dekhiso. Obviously, male or hota hai female or por shoko basic por karne hanka to basic den lagya. Okay. So females they have a better adaptive capability than males to cope up with the stress. So females are more stress, resilient, whereas males are. But if we consider, for example, one problem like depression, during the reproductive years, females are more vulnerable to develop different kind of a psychiatric disorder, and one of them is depression. Depression is twice as high amongst the females than in the males. But you have a better capability to cope up with the stress. Because khadhan ami amar general heri eta kotha ami patu noy je jodi husband agote dukai manu gora ke halke nijor jibon to solai loi jay nijor samaj kon. কিন্তু যদি ওয়াইফ আগতে ঢুকায় সাধারণ কথা একটা উদাহরণ দিছো যেটা পুরুষ জনের কারণে একদম ডিফিকাল্ট টু লিভ এলোন দেন ইন কম্পারিজন টু সো দেয়ারফর ওয়েন ইউ টক অ্যাবাউট দ্য স্ট্রেস অ্যাডাপটিভ ক্যাপাবিলিটি ডিউরিং স্ট্রেস দিজ আর দ্য ফোর ফ্যাক্টর্স ইউজুয়ালি উই শুড টেকেন ইন দ্য কনসিডারেশন আর দেন এগেইন ইট ডিপেন্ডস ইউর ওন পারসেপশন হাউ ইউ পারসিভ ইউর সেলফ বাট হাউ ইউ পারসিভ তুমি নিজকে কেনে ধরনের পাবা নিজের সেলফ এস্টিমটো কেনে রাখা এগেইন ডিপেন্ড হাউ ইউ হ্যাভ বিন নার্চার্ড হাউ ইউ হ্যাভ বিন তোমার কেনে ধরনের ডাঙর দীঘল হয়েছিল লড়াটো বা মানুষজন বা মই বা আপনি কেনেকে আমি মই নিজকে কেনে ধরনের মই নিজকে ভাবো সব কথাতে সো দ্যাট উইল অলসো হেল্প মি টু কোপ আপ উইথ দ্য স্ট্রেসেস অফ লাইফ দ্য মেইন কজেস অফ দেয়ারফর স্ট্রেস ইজ সেলফ জেনারেটেড স্টেট মই যে একটা কথা কৈছিল Imagination, then life change, life situation, every life situation is a stressful factor. Sakuri palo stress, napalo stress, bia patilo stress, bia napatilo stress, divorce is stress, single thokato stress, or vivaheto jibeto jane kiman stressful. I have hardly come across a person who says, I'm very happy, I'm married. So, irritant, relationship problem is a very major problem nowadays. আর রিলেশনশিপর আজিকালি একটা ডর অন্তর হয়েছে স্মার্টফোন মেসেজ আহলে দিগদারি কোরপর মেসেজ আহ চেক করে থাকবে না ঘর বড় দিগদারি দেন ফাইন্যান্সিয়াল প্রবলেম মানে এখানে ফাইন্যান্সিয়াল দেখাটক মানে ডর নমস্কার এখানে দিছো ফাইন্যান্স ইজ এ ভেরি ইম্পর্টেন্ট দেন ওয়ার্ক সিচুয়েশনের কেন ধরনের স্ট্রেস সো এটা এই স্ট্রেসবিল ইউ শুড ট্রাই টু এনালাইজ ইউর সেলফ ইফ দ্য স্ট্রেস কামস ইন এন অ্যাকিউট ম্যানার কি হব পারে uneasy and worriness, increase in energy, alertness and excitement, feeling of sadness, loss of appetite, and there is a problem in an immune system. You may not be able to perceive or you may not be able to identify this, and there is also problems in metabolism. But if it is chronic stress, loss of sex drive, high blood pressure, diabetes, all these lifestyle problems, all over the quiet, irritability, lowered resistance, anxiety and panic attacks, depression and eating disturbances.
these are all the fallouts of stresses of modern life which are chronic. And moi apnalok koi ahana na, because of our evolutionary process, because of the technological changes which are coming very pretty fast, because of the system of our work, corporate system, apni janane corporate house or kaam kora beshi bhag young couple, they have this sexual psychosexual problem very prominent nowadays. High blood pressure, diabetes to nokoe, janake India already declared that the number one problem is depression by now. 2013 all over the world, India has already declared. Similarly, India is considered the capital of diabetes today. Not only that, apnake eta bemar naam hunise dementia boli koy, Alzheimer's disease. India is considered as the capital or hub of dementia. By another 30 years, India 300% escalation over dementia or Alzheimer's disease. So these all problems are coming up in a very, very unprecedented and major way. So these are the problem. Stressor karne kenuka dhoroner problem hobe, headache, common headache, very persistent headache without getting relief from any kind of a treatment, muscle tensions, frequent infections. Bhabibo parane frequent infection hobo pare only for stress. Mo koichu immune mechanism fail hoy. Okay, muscular twitching, skin irritation, breathlessness, fatigue. Breathlessness you will find very common nowadays. Lot of people in a psychiatric clinic, amar clinic or eta complaint loya hai breathlessness. Emergency hospital or ward belagot apnake just a quick eta sokodila gom pabo, majority of this breathlessness come at midnight. Rati khui thake hotat har pray breathlessness hoy. This is nothing but stress related panic or anxiety. Okay, fatigue is a very common syndrome. Then emotional problem, loss of confidence, more fussy, irritability. Adikali khinkhiya jitu bhab, khinkhiya kotha to koi na bor khinkhiya hoy goi manu tu koi na hoise ne kon bhai yaar khinkhiya wife complain na kore apna e tumar logot kotha pati bol body dare adikali potoke tinis ke khong du uthe no koi jodi you are lucky. Very good. So anxiety, my question is, anxiety has become a very prominent problem all over the country, all over the globally, and especially cuts all sections of society and all age group. Koru rasali prarambho kori 7 bochori 8 bochori rasali prarambho kori, you take at any age level up to it. Keno ab biswas koribo eta 8 years mo kebata udahoron dise apnake, eta 8 years old student, 8 years from a remote area of, from a town, a village area price, and a semi-urban area price. Loyan is a teacher. I really saluted that teacher. Loyan is a, he contemplated suicide 8 times. 8 bar attempt loise suicide. Can you imagine? 8 busre lora. Because the 8 busre lora, he was unable to complete it. 8 bar jetia teacher gompale, jetia Loyan is a. So depression, anxiety is nowadays a very common among the children and adolescents. In fact, 50% of the psychiatric problem of any type, the beginning of age is 14 years. 14 years or agote ebla problem hoy. Mo hekane olop agote koi asu interview to due there. The children are of adolescents or for jodi amar education system education policy maker jodi etu gurutwa nidiye, will fail, the society will fail in future. It's very important. Suicide is the second leading cause of death. Suicide is the second leading cause of death among the children and the adolescents. Depression in the body. And then worry, muddled thinking, impaired judgment, nightmares, hasty decision, negativity, indecisiveness, all these are stress related. Smoking more, restlessness, insomnia, loss of sex drive, drinking more, loss of appetite, all these are behavioral manifestations of very. Bohotore sleep problem thake adhikali. Sleep pattern to amar human being bilakor change hoy goise. This is not healthy at all. Because of the system, because of the lifestyles, amar sleeping pattern to change hoa nai jano. Bikheke if you observe the young children and young adolescents, the youth, their sleep pattern to totally change. They do not sleep before 2 o'clock or 3 o'clock at night. If they study, otherwise they are busy with smartphone and laptop.
inevitably. So these are causing a lot of problem. What is job stress? Job stress can be defined as the harmful physical and emotional response when the requirement of the job do not match the capabilities, resources or needs of the worker. Job stress can lead to poor health and even injury. Mallop short koi dibo lagbo na to work stress work related stresses sadharante apunlake identify korok nijor environment and nijor work environment role ambiguity moi ejon ophthalmologist soko doctor mok appointment dise ejon anesthesiologist hoy ase amar at least moi jua ke kotha bujhon bisan na jano hoy ase moi omuk subjector mok dise omuk kin administration korbo kare I cannot. It causes stresses. State Bank of JTR computer introduced hoisile. Adikali to sort computerized. Lot of people come because teyonkor age mote teyonke he computer logot adapt korbo parne. Hangatik dona severe depression, suicidal cases aisile. Transfer disorder teyonke. So role ambiguity, work overload. Then occupation to moi hobo bisarisilu singer. Ma deta jo jobosti koribo. Ma asolte hobo bisarisilu filmmaker. Definitely of lower quality. You will still produce, but lower quality. Job security. Apna job to apne secure feel korse nae. Resource inadequacy. Monitoring, management style, working conditions. And I am hopeful that another 1 or 2 years or so, apne working conditions will be much more better in the new building. But it still, my bohot jaga kosho still have very fantastic, infrastructures. I congratulate for that. So these are the work related stresses. Basically. Workplace or stress or main kotha to hoise ki work overload. That you have to identify. Our work overload, I don't know why. Where is the answer? My university level or apunar Dibrugarh University ekhon tinidina symposium hoisele. Tata apunar university the association ase, administrative association. All over mane my hari kotha national level or e tenlokor majot jaunte work overload mane keneke komabo pari technique to administrator bilake ha janibo keneke work overload to komabo pari mo doctor mo workload overload komabo nuaru nuaisu chesta koru nuaisu if I hangatic pressure ta porisa ghor pra he follow pressure then you work less nowadays you are growing old which I defy to accept that I am not growing old kinu bole no hoy tumi rest lobo lage ghor hosake koisu kinu mo komabo par nai কিছুমান ক্ষেত্রত আমি ইচ্ছা কইলেও ওয়ার্কলোড কমাবো নোৱাৰো ইন দ্যাট কেস প্রবেবলি উই হ্যাভ টু অ্যাকসেপ্ট ইট এন্ড উই হ্যাভ উই শুড বি এবল টু প্রায়োরিটাইজ যে মোৰ যদি এই 10টা কাম আছে তাৰকেইটা টপ প্রায়োরিটি কোনকেইটা সেইকেইটাক ফিনিশ কৰো দেন লেছ প্রায়োরিটি কেইটা লেট মি সি ইফ আই ক্যান টেক দ্য হেল্প অফ মাই কলিগস ইফ আই ক্যান টক টু মাই সুপিরিয়র বস এই বস্তুটো আৰু অলপ ডেলিগেট কৰিব পাৰি নেকি কাৰণে ইটস এ মিউচুৱেল ডিছকাশ্যন বিটুইন দ্য এডমিনিষ্ট্ৰেটৰ এণ্ড দ্য ওয়ার্কার অর দ্য বস অর দ্য স্যার হোয়েভার ইট মে বি জাগলিং ওয়ার্ক এন্ড পার্সোনেল লাইফ বেশিরভাগ মানুষই অলপ আগে একটা প্রশ্ন মোক করেছিল তুমি নয় বেশিরভাগ যিকোনো ফিল্ডতে নহক লাগিলে ওয়ার্ক এন্ড পার্সোনেল লাইফের মধ্যে যে ব্যালেন্স এই করবলে নাজানে দিস ইজ এন আর্ট নো বডি ক্যান টিচ ইউ বাট যদি মনত এই ভাব থাকে যে মোর যদি মনত একটা ভাব থাকে যে মাই ফ্যামিলি ইজ ইকুয়েলি ইম্পর্টেন্ট My time, my quality time, not quantity of time, is equally important for me being happy and my family being happy. Then I should be able to know how to draw a line. Jibonot jikono khetrote eta sima rekha tanibole sikibo laibo and this is an art probably. Nobody can give you this, that. No bullet point ot apunak bujhai dibo noy. Aru heto jodi monot thake je yes, never fine. Today is Saturday, moi olop holo kiba ta time moi lagile adha ghonta agote ratipa kam korim. It happens. Today, for example, moi yale aisu, moi eta chamber mo 3 ghonta heri hoise. I started my day half an hour early, only half an hour early. Nohole moi milabo noyim. So, hei dina kon lagile for my family's sake. Aji mor kiba ta evening ot jaboi lagibo.
Oh, I want to go to a movie with my children. Want to have to attend a family wedding. I have to attend something with my family. Otherwise, they'll be very disappointed. So, let me compromise. By 4:30, I'll be there at home. You know, that managing your time and priority of your life. So, lack of job security. And people issue. Jikuno organization, jikuno thayete, medical college at a hawk, university at a hawk, office at a hawk, corporate house at hawk, interpersonal relationship, interpersonal politics, jealousy, ebilake amak disturb kore and stress create kore, severe stress create kore. Kalina porokhi, aje tini din agote, a lady. She was undergoing treatment for 10 days for her anxiety disorder. Attempted suicide day before yesterday. She came to me yesterday. What was the reason? One of her colleagues, she is working in a hospital, in a corporate hospital, but she is not a doctor. She is in an administrative section. One of her colleagues passed a comment which was not acceptable for her. And she consumed about 20 or odd some medicine and she was rushed to the hospital. She is alive now. She is out of danger. But attitude to shock, as on a comment delay, and she could not tolerate it. And she attempted, gone into the action of committing, taking her life. So interpersonal relationship, people issues inside the organization is very, sometimes it is very stressful. So, he got to do the monopod, majority victim, monopod to nibbara koribo. How is my attitude towards certain comments? How I can make my, you know, skin as a rhino skin, gorar sal boli koi jaya, koi tha ki ko, ji ko, koi tha, I don't care. I'll be busy with my own work. I'm sincere, I'm honest, so I don't care what you think about me. Even I don't care, that is sare omok beya pai. I don't care because I am doing and discharging my duty. Hoy, ketiba khub beshi politics hole, even if you are very sincere, very honest, very efficient, you become victim of, you know, wrong judgment. But that you have to handle it and you have to be able to convince yourself. How all of you understand? That for example, apalage 40 jan ase, 40 jane jodi eta kotha buji realize kore, anubhav kore. The interpersonal relationship or politics or jealousy or personal hediye amar gute university r e environment to nosto korbo pare otike all of should be little bit careful and introspect about the fact. Okay, let us not gossip, let us not pass any comment, let us not be judgmental. Most important, we should not be judgmental about anybody at any time. Moi apunak judge koribo nor, moi din to apunak 5 ghanta 6 ghanta log pai apunak judge koribo nor, apuni ke dukate why I should be judgmental about it and pass a comment. Apuni enuka he koribo lagisile apunar pa moi etu he akha korisilu. Why you are expecting? So those things creates problem. Moi mor wife ok aji 35 bosor judge koribo pora nai. Moi mor colleague ok keneke judge korim hosa ne bisa বয়তে নাই কোৱা কোনো কেনেকে নাই কোৱা কেনেবাকে যদি গম পাই যায় আজিকালি মোৰ বিষয়ে এনেকৈ কৈছে. সো দেয়াৰফৰ এই ইণ্টাৰপাৰ্চনেল ৰিলেশ্যনশ্বিপৰ ওপৰত গুৰুত্ব দিব. যদি হোৱাট হেপেন্স ইন ৱৰ্ক ষ্ট্ৰেছ, হাই লেভেল অফ এবচেণ্টিজিম, ইনক্ৰিজ এট্ৰিচন, পুৱৰ ৱৰ্ক পাৰফৰ্মেঞ্চ, লো মৰেল, লো ৱৰ্কাৰ কমিটমেণ্ট, ইনক্ৰিজ ফ্ৰিকুৱেঞ্চি অফ এক্সিডেণ্টছ, পুৱৰ ৰিলেশ্যনশ্বিপ, ডিফিকাল্টি ৰিটেইনিং গুড এমপ্লয়িজ এট অল লেভেলছ. Sir bohi ase, sirr proti eta horu suggestion ase. Jikono workplace ate, moi school bilakot etu positive adopt koribole koisu nokore kintu sadharonte. Moi koma je every Saturday school bilakot class hobo nalage mur mote. Kono dorkar nai structured class. Moi to bare bare koisu je schoolor pathyakram tu kono importante noy. Hei Saturday tu jodi prottekto classor teacher e মাত্ৰ দুই বা তিনি মিনিট তেওঁৰ ষ্টুডেণ্টকেইজনক ওচৰলৈ মাতি আনি আহচোন কি খবৰ, তোমাৰ ঘৰত ভালনে, মা দেউতাৰ গা ভাল, ঠিকে আছে, ক'ৰবাত ফুৰিবলৈ গৈছিলা নেকি বিহু বন্ধত, তোমাক আজি কিছুদিনৰ পৰা দেখিছোঁ তুমি আগতে ফাৰ্ষ্ট বেঞ্চত বহিছিলা, আজি দুদিনমানৰ পৰা দেখোন পিছৰ বেঞ্চত বহিছিলা, কি হ'ল, তাৰ লগত কিবা কাজিয়া লাগিছে নেকি, নমাতা নমাতি হৈছে নেকি তোমাৰ বন্ধুৰ লগত, অৰ আৰু চাফাৰিং ফ্ৰম চাম প্ৰব্লেম, টোপনি চোপনি ঠিকে আছে, কেইটামান কথা অট'মেটিকেলি এট ওৱান পইণ্ট অফ টাইম ফাৰ্ষ্ট নহয় ছেকেণ্ড এণ্ড থাৰ্ড মিটিঙত ল'ৰাটোৱে বা ষ্টুডেণ্টজনে ক'বই যে মোৰ আজি কিছুদিনৰ পৰা মনটো ভাল লগা নাই, মোৰ নাইন পালৈ বিৰাট ভয় লাগিছে পৰীক্ষাৰ কাৰণে, মোৰ মেট্ৰিকটো কেনেকুৱা হ'ব,
দিস কেন বি খুব কমন ইস্যু নাইনের লগেলগে এটা আরম্ভ হয়ে যায় মানে স্টুডেন্ট পাবলে আজিকালি স্টুডেন্ট একটা আহিলে মানে কোথাও পাও নাইনত পড়ে না টেনত পড়ে ডিপেন্ডিং অন দ্য কমপ্লেইন টেনত পড়লে কমপ্লেইনটো অল্প এনেকুৱা হ'ব মেট্রিক দিব আর পেরেন্টসবিলাক চাব দে ক্লাস ফাইভর পর রয়ে আছে প্রবলেমটা রয়ে আছে ভাল হব দে অমুক হব দে ডাঙর হলে অমুক হব দে তমুক হব আর মেট্রিকর টেস্ট দিয়ার পিছতে দৌড়ি আহব কিনা একটা করক আর মেট্রিকলে দুমা আছে ইউনো সো দিস ইজ সো এনেকুৱাটো হব পাৰে যিকোনো অৰ্গেনাইজেশ্যনত যে এটা ইণ্টিমেট ডিছকাশ্যন উইথ দ্য বছ এনেকুৱা এটা একচেচিবল হ'ব লাগে সো এটা চিষ্টেমো থাকিব পাৰে যে আমি ওৱান টু ওৱান ইণ্টাৰেক্ট কৰিম উইল টক এবাউট সামথিং এবাউট ইয়ৰ পাৰ্চনেল লাইফ সো টু মিনিটছ এনে সব ঠিকে চলি আছে দে এনি পাৰ্চনেল প্ৰব্লেম এনিথিং এনি প্ৰব্লেম ইন দ্য ইউনিভাৰ্চিটি মই এটা উদাহৰণ দিছোঁ ইউনিভাৰ্চিটি কিবা প্ৰব্লেম পাইছে নেকি কাম কৰিবলৈ অসুবিধা পাইছে নেকি আপোনাৰ ৰুমটো ঠিকে আছেনে ফেনখন এচিটো ঠিকে আছেনে কিবা কমপ্লেইন আছে নেকি মই ভাবোঁ ছাৰ বহি আছে মানে মই এইটো এটা উদাহৰণে দিছোঁ ইট কেন বি জেনেৰেলাইজ এবাৰ যদি আপোনাৰ চুপিৰিয়ৰে এষাৰ আপোনাৰ কথা জানিবলৈ ইচ্ছা কৰে ইট উইল ক্ৰিয়েট লট অফ হেল্ডি এটমছফিয়াৰ ইন দ্য এনভাইৰনমেণ্ট কি হ'ল আপুনি কামত মন দিব পৰা নাই এনি প্ৰব্লেম ইন দ্য ফেমিলি কিবা হৈছে নেকি আপোনাৰ ঘৰত কাৰো গা বেয়া নেকি এনিথিং ইফ আপুনি মোৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিলে নালাগে যদি আপুনি ক'লে হ'ল যে কিবা প্ৰব্লেম আছে নেকি সেইমতে মই দিয়াই দিম অমুকৰ লগত ডিছকাছ কৰক অমুকৰ পৰা ছাজেশ্যন ল'ম এ নাই বোলে মোৰ আজি হাজবেণ্ডৰ পৰা বহুত দিনৰ পৰা পেটৰ প্ৰব্লেম হৈ আছে ডক্টৰক দেখুৱাই আছে আজিকালি ভাল লাগি নাথাকে ইয়েছ ডেট কেন বি এ প্ৰব্লেম চ' মই ভাবোঁ তেনেকুৱা ধৰণৰ এটা হেল্ডি ইণ্টাৰেকশ্যনে এনভাইৰনমেণ্টটো খুব পজিটিভ কৰি ৰাখে ইউনো ইট অলছো ক্ৰিয়েটছ এ চেঞ্চ অফ বিলংগিং দেন আই এম টেকিং কেয়াৰ বাই মাই বছ মাই চুপিৰিয়াৰ দেট হি অৰ চি ইজ কনচাৰ্ণ এবাউট মাই ইভেন পাৰ্চনেল এণ্ড ফেমিলি লাইফ ইফ হি কেনট হেল্প এট লিষ্ট হিজ কেন গিভ এ ছাজেশ্যন ইফ হি ইজ গিভিং মি এ পেচেণ্টছ হিয়াৰিং কোনোবাই কথাটো চ' এইখিনি মই ডিছকাছ কৰিছিলোঁ ৰিগাৰ্ডিং ডিফাৰেণ্ট ইউনিভাৰ্চিটিত কেনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে আপোনালোকৰ ইউনিভাৰ্চিটিটো তেনেকুৱা ধৰণৰ প্ৰব্লেম থাকে ষ্টুডেণ্ট টিচাৰৰ প্ৰব্লেম একাডেমিক গভৰ্ণেঞ্চৰ প্ৰব্লেম ফাইনেন্সিয়েল হিউমেন ৰিচোৰ্চৰ প্ৰব্লেম ডেডলাইন কমিউনিকেশ্যন মিটিং এইখিনি দিজ আৰ দ্য এডমিনিষ্ট্ৰেটিভ ইউনো কজ অফ ষ্ট্ৰেছেছ ডেট ইজ উইন ইন দ্য ৱৰ্ক এটমছফিয়াৰ আৰু এই বস্তুটো ঘৰলৈ গুচি যায় কিন্তু ইফ ইউ হেভ চাম প্ৰব্লেম হিয়াৰ ইফ ইউ হেভ চাম প্ৰব্লেম এণ্ড ইউ আৰ ফিলিং ষ্ট্ৰেছ হিয়াৰ ইউ কেৰি ইট আমি যিমানেই চেষ্টা নকৰোঁ কিয় ঘৰলৈ যাবই ঘৰত গৈ পেলাই আপোনাৰ কমিউনিকেশ্যন আনহেলি হ'ব আপুনি ইৰিটেটেড হৈ থাকিব ৱাইফৰ লগত ভালকৈ কথা নাথাকিব ল'ৰাটোৱে কিবা এটা বুজিবলৈ আহিছিলে এতিয়া নকৰোঁ যাব নিজে কৰোঁগৈ এণ্ড হি ফিলছ ৰিজেক্টেড ইটছ এ ভিচিয়াছ চাইকেল ইটছ এ ভিচিয়াছ চাইকেল বেৰিয়াৰ অফ ষ্ট্ৰেছ মেনেজমেণ্ট কৰিলে কি হ'ব ফিজিকেল হেল্থ গেটছ বেটাৰ মোৰ এনাৰ্জি এণ্ড ষ্টেমিনা ইমোশ্যনছ ষ্টেবিলাইজ পজিটিভ এটিটিউড হোপফুল হেপিয়াৰ এবিলিটি টু ফ'কাছ ইম্প্ৰুভ এবিলিটি টু লাৰ্ণ এণ্ড এচিভ মোৰ মই অলপ যিকোনো ষ্ট্ৰেছফুল ছিটুৱেশ্যনতে তিনিটা এছপেক্ট আছে প্ৰাইমেৰী প্ৰিভেনশ্যন ছেকেণ্ডেৰী প্ৰিভেনশ্যন এণ্ড টাৰ্চাৰী প্ৰিভেনশ্যন লেট আছ নট ডিছকাছ এবাউট দ্য টাৰ্চাৰী প্ৰিভেনশ্যন বিকজ ইউ ৰিকুৱাৰ প্ৰফেচনেল হেল্প এট চাম পইণ্ট অফ টাইম secondary is when you call it keep yourself physically fit physical exercises meditation yoga relaxation technique there are different relaxation technique which helps to you know cope up with the stresses these are very important even physical exercises releases certain chemicals inside the brains which are pleasure you know pleasant chemicals and which will make you very happy cheerful very positive so that is why even walking simple walking you need not do vigorous exercise simple walking 20 minutes or 30 minutes a day 5 days a week helps quite a lot then primarily learn optimism mane apunar attitude to you have to develop a positive attitude you learn how to do it after the individual way of alter the individual way of thinking about adversity and stressful events let me tell you as I have told you we are surrounded by stresses and changes but I'm telling you we have that inherent adaptive capability and coping mechanism ami hekini logot cope korime jetia cope korbo nora hom we definitely need it but we should be optimistic that the solutions are there if I have a problem solutions are there or I only should try to identify which is a better approach to find out that solution time management ajikali moi bare bare koy ase in spite of the fact that technology
technology has given us so much of opportunity to save time, but even then, we are time management is a very important aspect. Improve planning and prioritizing activities. Time management is very important. Modifying behavior, reduce anger, hostility, and intensity. Anger management or different techniques are academic, hikabon wari, but in reality, and you are unable to control your anger and you express your displeasure very frequently, untimely, in an inappropriate manner, you should consult. First, you might be suffering from anxiety, depression, for which you require medications, and also there are certain techniques by which applying you can control your anger, your hostility. Okay. Establish supportive relationship, enhance resource like support system. Social support system is very important. Whether you have a club, you have a namghar, you have a society, you have a certain dramatic activities, theatrical activities, musical. Social support system is the important thing. Stress buster, social service is the most important stress buster. অতি ভাল আপুনি যদি মাহত এটা দিনত দুঘণ্টা ছ'চিয়েল ছাৰ্ভিচ কৰি এই ছ'চিয়েল এক্টিভিটিজৰ লগত থাকে, এইটোৱে আপোনাৰ ষ্ট্ৰেছটো মিটিগেট কৰাৰ এটা উত্তম উপায় বুলি ছায়েন্সে কৈ আহিছে। আৰু ইনফেক্ট আমি যদি হেলডি হ'ব লাগে মেণ্টেল হেল্থ ৱেলবিঙৰ ডেফিনেশ্যনেতে কোৱা আছে, সু মানসিক স্বাস্থ্যৰ ব্যক্তি কোনজন, অমুক তমুক কেইবাটাও কথা আছে ধৰি লওক। তাৰে যিটো আটাইতকৈ লাষ্ট এণ্ড ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া সেইটো হৈছে কি, এজন মানুহ যিমানে সফল নহওক লাগে, যিমানে ব্ৰিলিয়াণ্ট আৰু মুধা ফুটাক বা ইণ্টেলেকচুৱেল নহওক বা ইণ্টেলিজেঞ্চ নহওক লাগে, এজন মানুহ যিমানে অন্যফালে নামী প্ৰখ্যাত নহওক লাগে, সেই ব্যক্তিজনৰ যদি মানসিকতাত সমাজৰ প্ৰতি দায়বদ্ধতা নাথাকে, তেওঁ যদি মানসিকতাত অলপ হ'লেও সমাজৰ উন্নতিৰ কাৰণে অৰিহণা যোগোৱাৰ কণ্ট্ৰিবিউচন কৰাৰ কোনো ধৰণৰ মানসিকতা নাথাকে, সেই মানুহজনক WHO সু মানসিক স্বাস্থ্যৰ ব্যক্তি বুলি নকয়। চ' দেয়াৰফৰ ছ'চাইটি, ছ'চিয়েল ৰেছপনচিবিলিটি এণ্ড ছ'চিয়েল ছাৰ্ভিচ, প্লিজ ট্ৰাই টু ইনকালকেট ডেট কেৰেক্টাৰিষ্টিক, ডেট ইউন' কোৱালিটি উইদিন ইউ। এতিয়াৰ পৰা কৰিলে যেতিয়া আমাৰ অকণমান বুঢ়া হ'বগৈ, এটা চাব ছ'চিয়েল এক্টিভিটিজ আপোনাক কিমান নিয়াম কৰি ৰাখিছে। It is very important. Learning to think and behave positively. Identify your habits of thoughts. When bad events occur, do you think it is permanent? Bad ki pata hol, apani bhabe niki. Aare, ito pra upai nahi, ito thakiye dabo. Ne, apani bhabe na, ahi se, but it will go. Do you feel all bad occurs in every part of your life? But bhabe, ami je bhabo, mure karane sab bad ghatona bilak sab mure hoy, amare hoy, ami kon to tenake. We do not try to look at positively. আমি বেয়াটোক আৰু মাল্টিপ্লাই কৰি পেলাই ভাল পাওঁ। Do not do that. Identify stressful events. How long do you have bad feelings following an adverse event? এটা এডভাৰ্ছ ইভেণ্ট হ'ল, আপুনি আইডেণ্টিফাই কৰক, সেইটো আধা ঘণ্টা থাকে নে দুদিন থাকে নে এমাহ, আপুনি সেইটোৰ ওপৰতে যদি আপুনি দীঘলীয়াকৈ আছে এক্সপাৰ্টছৰ হেল্প লওক। How long you remain depressed and frustrated? Develop more optimistic habits. Dismiss pessimistic thoughts with alternative and practical viewpoints. Distract yourself by thinking about positive events. Focus your thoughts and energy on good positive events. Think about way to expand your good events in life. Aru beya hole basically multiply kori beya tu bhabi mor bhagya khone beya ako bhal holeo ko kono mote hola aru etu okoman bhagya tasile hetu ko accept nokore bhalke jibilake negatively gutei kotha bilak sali jari sai. Few setbacks are temporary. Avoid generalizing a problem to your whole life. Do not dismiss positive events as due to luck. Luckor karne hol aur he karne. Nolun kot no hol then. Tumalokore bhal bhaya. Amarno kiya sir. Avoid blaming yourself for things beyond your control. Amar nijoke dukharup korar eta tendency. Never do that. Always learn to forgive others and forgive yourself. Eto khastor koa kotha. Khastor kotha koise diyo. Practice an attitude of gratitude by focusing on what you have, the positive events from the day. We can all find many positive in the course of the day if we look at it. মই এইখিনি শ্বৰ্ট কৰিছোঁ, মই ইয়াতে মোৰ কিবা এখন আনিছোঁ, কিমানখিনি আনিলোঁ নাজানো, মই হেৰি দিন তাত আপোনালোকে পাব। ডেভেলপ দ্য এটিটিউড দেট পিপল নিড পিপল। সাবষ্টেঞ্চিয়েল এভিডেন্স ইণ্ডিকেট দেট পিপল উইথ এডুকেট ছ'চিয়েল ছাপোৰ্ট ডিফাইন এজ ফেমিলি ফ্ৰেণ্ডছ কমিউনিটি কণ্টেক্ট ছ'চিয়েল অৰ ৰিলিজিয়াছ অৰ্গেনাইজেশ্যন অৰ ইভেন এ পেক মেনেজমেণ্ট ইজ এ good stress management. Don't expect perfection or that others should always meet your expectation.
view change in your life as normal, constant and a challenge instead of threat. Emotional outlets by writing, talking, crying and laughter helps a lot. আপোনালোকৰ ইয়াতে কাৰ চাকৰিৰ বাহিৰে অন্যান্য বেলেগ ইণ্টাৰেষ্ট বা হবি আছে? আছে আছে, কি আছে আপোনাৰ? দেট ইজ দ্য সময় নাপায়, তাৰমানে নাই আপোনাৰ সময়টো কিয় নাই, মানে পাবই লাগিব সময়। ইফ ইউ লাভ ফটোগ্ৰাফি, হোৱাট এবাউট ইউ মেডাম? দেটছ ৱণ্ডাৰফুল। এনিবডি আপুনি হাত দাঙিছিলে? গুড গাই আগত কাক পঢ়ুৱাই লয়? আৰু কাৰ কি আছে? অ' দেটছ গুড। আৰু হোৱাট ইজ দ্য লেটেষ্ট বুক ইউ আৰ ৰিডিং ৰাইট নাও? George Martin. You are interested in fiction and non-fiction? Non-fiction. Fiction. You don't read non-fiction? I like to go in the other world. I'm recommending you one book. Okay. It's a very latest book. Okay. Enlightenment Now by Steven Pinker. He is a linguistic and cognitive psychologist. Now, hold on. This is a very positive book about our world and society. But mind it, this is absolutely non-fiction. Full of statistics, and this is about those people who look at the world in a very negative way, even the intellectuals. He has mentioned very categorically that intelligence, those people who are intellectuals, they hate progress of the society, but he has statistically proved beyond doubt that world is progressing in a better way. Anyway, aru kar ki ase? I have a very peculiar hobby, sir. Yes, that's I have a peculiar passion, sir. I collect coins, numismatics. Oh, very good. That's also wonderful. Your grandchildren will enjoy that. Anybody? Oh, that's good. আমি বেলেগ এদিন কবিতার একটা মেল পাতিম। মই আবৃত্তি করি। আচ্ছা, ডান্সিং আর পেইন্টিং ঘর করেন? এটা ডান্সিং? ডান্স করো। মই রিহার্সাল করতে গিয়েছিলাম। আচ্ছা আরো, আচ্ছা আপনার, ও ইয়েস, ভেরি গুড। আচ্ছা মই কিয় ল'লো, আমাৰ ইয়াত কেইজন আছে টোটেল? ফৰ্টি। আচ্ছা লেটছ চে 50। মই এটা হেৰি বুজিবৰ কাৰণে কৈছোঁ, হাউ মেনি হেভ ৰেইজ দ্য হেণ্ডছ? অনলি 7 অৰ 6? চি দ্য পাৰ্চেণ্টেজ, অনলি 12%। গ' হাই 15%, বাকী 85% দে আৰ নট ইন টু এনি কাইণ্ড অফ এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিজ। প্লিজ ডেভেলপ, দেৰ ইজ ন' এজ লিমিট টু ডেভেলপ। You know, I'm planning, all of what I said, I'm planning to buy a musical instrument now. How is about it? Hey, to buy a musical instrument? No, I will learn. I'll show you I can learn. I can't do it. But I'm passionate about it. Because I have a basic thing. Now I want to play. I want to go for a piano, maybe a synthesizer. So what do I do? So how many of you are deprived? How many of you are deprived? How many of you are 85% of your people are deprived? কিবা এটা কৰক, ইট উইল কিপ ইউ ৰিজুভেনেট অল দ্য টাইম। আপুনি কাম কৰি থাকিলে যে মোৰ 6টা বজাৰ পিছত অমুক মোৰ হবিটো কেৰি কৰিম, অমুকটো আছে ফটোগ্ৰাফী কৰিবলৈ আছে, অমুক কৰিবলৈ আছে নাটক কৰিবলৈ আছে, গান গাবলৈ আছে, দিছ উইল আপোনাৰ গোটেই দিনটোৰ কামবিলাক একদম বঢ়িয়া মজা কৰিম। মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, হাঁহিব পাৰে আপোনালোকে। আই এম ইন টু চ' মেনি এক্টিভিটিজ, অৱশ্যে বেছিকৈ জটপটাই লৈছোঁ। এতিয়া মোৰ ছানডে নাটক আছে, ফাৰ্ষ্ট টাইম হিন্দী নাটক কৰিম। মাষ্টৰ এজন বহি থাকে, বিশ্বাস কৰক হিন্দী নুপুতে ভালকৈ, চটো চ হয়, ছ হয়, চাইটো চাই হয়, কিবা কিবি হৈ আছে, এতিয়াও গণ্ডগোল। ছানডে নাটক আছে, বিৰাট টেনশ্যন, ষ্ট্ৰেছ, বাট আই এম এনজয়িং দেট ষ্ট্ৰেছ। মই আজি ইয়াত 3 ঘণ্টা দিলোঁ আপোনালোকৰ মাজত, মোৰ পেচেণ্ট বহি আছে 40-50 পেচেণ্ট, আজি কাট ডাউন কৰিছোঁ তুমি, মই সেইখিনি কৰি, বাট আই এম লুকিং ফৰৱাৰ্ড ফৰ দেট। মোৰতো ৱাইফাই সদায় জগায়, তোমাকতো 1টা বজাত ৰিহাৰ্চেল কৰিবলৈ পাৰিলে ইউ আৰ ফ্ৰেছ। চ' মই মোৰ উদাহৰণে এইটো ক'ব খুজিছোঁ, ইউ ডু চামথিং হুইচ উইল অলৱেজ কিপ ইউ ভেৰি হেপ্পী এণ্ড এনাৰ্জেটিক। টাইম মেনেজমেণ্ট মই আপোনালোকক কেইটামান হেৰি দিম বাৰু, ইয়াৰ এই গোটেইখিনি আছে হেৰি, মই আপোনালোকক দি দিম। মই শেষ কৰিব খুজিছোঁ, ইমাজিন লাইফ এজ এ গেম ইন হুইচ ইউ আৰ জাগলিং চাম 5 বলছ ইন দ্য এয়াৰ, নেম দেম ৱৰ্ক, ফেমিলি, হেল্থ, ফ্ৰেণ্ডছ এণ্ড স্পিৰিট, এণ্ড ইউ আৰ কিপিং অল অফ rise in the way. Either ball bilak de circus de juggling kore ekeloge kore, you will soon understand that work is a rubber ball, if you drop it it will bounce back. Bujhi pale ne? But all other 4 balls, family, health, friends and spirit, are made of glass
If you drop one of these, they will be irrevocably scuffed, marked, nicked, damaged or even shattered. They will never be the same. Okay, work to koribo lagibo, but other things are equally. We must understand that and start a pursuit for a better work-life balance. Okay. In Chinese language, the word stress is expressed by two symbols. One meaning danger and other meaning opportunity. Search out for the opportunities so that danger could be transformed into opportunities. The management of stress calls for inculcating an attitude of challenge to transform life's eventualities to one's advantage with a commitment. Thank you so much. Moi bohut kothai kobo thake sombhab noy. Thank you for patience hearing. Majhe majhe dhamali koilo, I apologize for that, especially to ladies.